তো ফাৰ্ষ্ট নিউজ এইটো আছে হিমাচল প্ৰদেশ বিকামছ ফুলি লিটাৰেট ষ্টেট ঠিক আছে তো ফাৰ্ষ্ট নিউজ আছে আমাৰ এইটো যে হিমাচল প্ৰদেশ কি হ'ল ফুলি লিটাৰেট ষ্টেট হ'ল দ্যাট মিন্স 99.30% কি আছে লিটাৰেসি আছে আমাৰ হিমাচল প্ৰদেশৰ ওকে দেন ইয়াৰ আগতে আমি নিউজ পাইছিলো ন মিজোৰামৰো আছিল ইয়েস মিজোৰামৰ আমি নিউজ পাইছিলো দেন এতিয়া হৈ গ'ল তোমাৰ হিমাচল প্ৰদেশ ওকে আৰু আমাৰ নৰ্থ ইষ্টৰ ষ্টেটো আছে তিনখন আছে দেন হিমাচল প্ৰদেশো আছে নেক্সট ইম্পৰ্টেণ্ট এটোতো ফ্যাকচুৱেলি বেচিছত ইম্পৰ্টেণ্ট যে হিমাচল প্ৰদেশ ফুলি লিটাৰেৰী ষ্টেট হ'ল যেনেকৈ মিজোৰাম হৈছিলে ওকে এইটো হ'ল ফ্যাকচুৱেল ইনফৰমেশ্যন যে ৰিচেণ্ট কোনখন ষ্টেট হ'ল ওকে বাকি এইখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট কেনেকৈ লিটাৰেলি ষ্টেট হয় ঠিক আছে এইখিনি নেক্সট আমাৰ ইম্পৰ্টেণ্ট হাউ এ ষ্টেট বিকামছ ফুল্লি লিটাৰেট কেনেকৈ হয় তো ইয়াতে এটা স্কিম আছে উল্লাস স্কিম বুলি যেটো তোমাৰ ডোৰ টু ডোৰ গৈ পেলাই তোমাৰ কি হৈছিলে সাৰ্ভে কৰা হয় ঠিক আছে ডোৰ টু ডোৰ এণ্ড আদাৰ সাৰ্ভে যিমানবিলাক আছে তো সকলোবিলাকৰ সাৰ্ভেৰ পৰা যিখিনি আমি ডাটা পাওঁ সেই বেচিছত ডাটা বেচিছত আমি কিছুমান বস্তু এই ৰেকৰ্ডবিলাক দিওঁ ঠিক আছে যিখিনি ডাটা পাওঁ আমি ফ্যাক্টস ষ্টেটিষ্টিক্স সেই বেচিছত আমি ষ্টেটাছবিলাক দিওঁ তো ভলেণ্টিয়াৰ থাকে টিচ ক্লাছ 3 লেভেল ৰিডিং ৰাইটিং এণ্ড এৰিথমেটিক টু এডাল্ট এনচিউৰিং ৰিডিংনেছ কোনে কিমান লিখিব পাৰে ঠিক আছে ৰিডিং কৰিব পাৰে নে নাই ৰাইটিং কৰিব পাৰে নে নাই এৰিথমেটিক কৰিব পাৰে নে নাই সেই হিচাপত আমি ডাটাবিলাক কালেক্ট কৰোঁ ফাউণ্ডেশ্যনেল লিটাৰেচি নিউমেৰেচি টেষ্ট হয় এটা FLNT য'ত ৰিডিং ৰাইটিং আৰু নিউমেৰেচি স্কিলছবিলাক কৰা হয় ঠিক আছে তো এটা টেষ্ট কৰা হয় য'ত তোমাৰ ৰিডিং ৰাইটিং আৰু নিউমেৰেচি যিখিনি টেষ্ট আছে তো সেই টেষ্টবিলাক তেওঁলোকৰ কৰা হয় আৰু নেশ্যনেল ইনষ্টিটিউট অফ অপেন স্কুলিং NIOSে এইবিলাক চাৰ্টিফিকেট দিয়ে কেণ্ডিডেটবিলাকক যোনে লিটাৰেট হয় তো কি কৰিব লাগিব তুমি ৰিডিং কৰিব লাগিব ৰাইটিং কৰিব লাগিব আৰু মেথছৰ এৰিথমেটিক জানিব লাগিব যদি সেইখিনি তুমি জানা তেতিয়াহ'লে তুমি টেষ্টটো পাছ কৰিবা দেন তুমি লিটাৰেট ষ্টেট হিচাপে হৈ যাবা ঠিক আছে তো ইমানখিনি পাৰ্চেণ্টেজ লাগিব এইটো এটা ক্ৰাইটেৰিয়া নেক্সট এইখিনি হ'ল ফেক্টছ এইখিনি আমাক লাগিব মেইনছ পাৰ্সপেক্টিভত যদি এডুকেশ্যন বা লিটাৰেচিৰ ওপৰত যদি কুৱেশ্যনছ সোধে এইখিনি আমাৰ লাগিব ফেক্চুৱেল ইনফৰমেশ্যন ফৰ দ্য মেইনছ লিটাৰেচি ৰেট ইন ইণ্ডিয়া ঠিক আছে এবাউট লিটাৰেচি ইন ইণ্ডিয়া এইখিনিৰ পৰা আহিলে তোমাৰ মেইনছৰ অলপমান কামত আহিব ডাটা আছে কিছুমান তো ইয়াতে ফাৰ্ষ্ট সেন্সাস এ পাৰ্সন এজেড 7+ হু ক্যান both read and write with understanding in any language তো সেন্সাস যেতিয়া আমি কৰিম তেতিয়া কিমান লম 7+ এজৰ মানুহ যেটো ৰিডিং কৰিব পাৰে আৰু ৰাইটিং কৰিব পাৰে এনি ল্যাঙ্গুৱেজ ঠিক আছে যিকোনো এটা ল্যাঙ্গুৱেজ কি কৰিব পাৰে ৰিড কৰিব লাগিব আৰু ৰাইটিং কৰিব লাগিব দুটা কৰিব লাগিব ৰিডিং প্লাস ৰাইটিং তো ফাংচনেল লিটাৰেচি ইনক্লুড ডিজিটেল ফাইনেন্সিয়েল হেলথ skills with reading and numeracy competency functional literacy ঠিক আছে তো নরমাল লিটারেসি তোমার অর্থাৎ সেন্সাসত আমি কি চাম রিডিং রাইটিং এন্ড ফাংশনাল লিটারেসিত আমি ডিজিটাল লাগিব ফাইনেন্সিয়েল লাগিব হেলথ স্কিলস লাগিব তেওঁলোকৰ নিউমেৰেসি ম্যাথছৰ স্কিল লাগিব ওকে দেন নিপুণ ভাৰত এটা আছিল আমাৰ পলিচিস স্কিমস ঠিক আছে নিপুণ ভাৰত য'ত টাৰ্গেট কৰা হৈছিল ইউনিভাৰ্সাল গ্ৰেড 3 লিটাৰেসি বাই 2027 এক্সটেন্ডিং কৰা হৈছিল আৰ্লিয়াৰ আছিল 2025 ডেডলাইন তো এইটো আমি পিছত লৈকে অলপ এক্সটেন্ড কৰি দিলো 2027 লৈকে কিমান ইউনিভাৰ্সাল গ্ৰেড 3 লিটাৰেসি বাই 2027 লৈকে আমি এক্সটেন্ড কৰি দিলো নিপুণ ভাৰত এণ্ড NEP 2020 আছিল জানাই 2020 আছিল আমাৰ NEP নতুন নিউ এডুকেশ্যন পলিচি দেন তাতে কি কৰিলে 100% ইউথ আৰু এডাল্টক লিটাৰেসি কৰিব বাই 2030 লৈকে ঠিক আছে তো 100% ইউথ আৰু এডাল্টক লিটাৰেসি কৰিব বাই 2030 লৈকে তো এইবিলাক কিছুমান ডাটাবিলাক তোমালোকে ইউজ কৰিব পাৰিবা মেইনছ কনষ্টেন্ট কনটেক্সট ঠিক আছে বিকজ এই টপিকটো নিউজত চলি আছিলে যে এইটো অলপমান ইম্পৰ্টেণ্ট তো ফেক্চুৱেল কুৱেশ্যন হিচাপে সুধিলে ডাইৰেক্টলি ষ্টেটখনৰ ওপৰত দি দিব পাৰে যে তলৰ কোনকেইখন ষ্টেট লিটাৰেচি 100% লিটাৰেচি ষ্টেট তেনেকৈ কুৱেশ্যন দিব পাৰে প্ৰিলিমছ পাৰ্সপেক্টিভত আৰু মেইনছ পাৰ্সপেক্টিভত যদি এডুকেশ্যন ৰিলেটেড কুৱেশ্যন সোধে বা লিটাৰেচি ৰেটৰ ওপৰত কুৱেশ্যন সোধে তেতিয়াহ'লে কিছুমান ডাটা ফেক্চুৱেল ইনফৰমেশ্যন তোমালোকে দিব পাৰিবা নেক্সট যদি ট্ৰেণ্ড চাওঁ লিটাৰেচি ট্ৰেণ্ড ইন ইণ্ডিয়া অভাৰঅল ৰাইজ কিমান হৈছে নেশ্যনেল লিটাৰেচি ৰেট ইনক্ৰিজ হৈছে 80% ফ্ৰম 74 তো 2011ত আছিলে কিমান 74% এতিয়া সেইটো বাঢ়ি পেলাই কিমান হৈছে তোমাৰ 80% তো ইনক্ৰিজ হৈছে তো UPSC যদি কালিলৈকে কুৱেশ্যন এটা দিয়ে যে ইণ্ডিয়াৰ অভাৰঅল লিটাৰেচি ৰেট ডিক্ৰিজ হৈছে দেন দিট ইজ ৰং ঠিক আছে বিকজ এইটো ইনক্ৰিজ হৈছে ঠিক আছে এইটো ইনক্ৰিজ হৈছে তো এইখিনি ডাটা আমি মেইনছত ইউজ কৰিব পাৰোঁ ডাইৰেক্টলি আমি গম পাই আছোঁ এডুকেশ্যন পাৰ্সপেক্টিভত লিটাৰেচি পাৰ্সপেক্টিভত ঠিক আছে যিকোনো ডেভেলপমেণ্ট পাৰ্সপেক্টিভত
ওকে জেন্ডাৰ গেপ মেলৰ কিমান আছে 87% আৰু তোমাৰ ফিমেলৰ আছে 74%. তো ইয়াতে অলপ জেন্ডাৰ গেপ দেখা পোৱা যায় ঠিক আছে মেলৰ বেছিকৈ আছে মেলৰ আছে তোমাৰ 87.2% আৰু ফিমেলৰ কিমান আছে 74.6% লিটাৰেচি ৰেট ইন ইণ্ডিয়া আমাৰ ইণ্ডিয়াত লিটাৰেচি ৰেট নেক্সট ৰিজনেল যদি ডিভাইড কৰিব যাওঁ আৰবানত বেছিকৈ আছে 88.9% আৰু ৰুৰেলত আছে তোমাৰ 77.5%. তো এই তিনিটা ডাটা লিখি থৈ দিবা মনত ইম্পৰ্টেণ্ট যিকোনো টপিকত কুৱেশ্যনছ হিচাপত আহিলে তোমালোকৰ মেইনছ হিচাপত তোমালোকে ইউজ কৰিব পাৰিবা তো নেশ্যনেল লিটাৰেচি ৰেট কি হৈছে ইনক্ৰিজ হৈছে 80%লৈকে ইনক্ৰিজ হৈছে আগতে কিমান আছিলে 74% আছিলে এতিয়া ইনক্ৰিজ হৈছে যেন জেণ্ডাৰ গেপ মেলৰ কিমান 87% ফিমেলৰ 74.6% আৰু ৰিজন ওয়াইজ যদি আমি ডিভাইড কৰিব যাওঁ দেন আৰবান আৰু ৰুৰেল আৰবানৰ কিমান 88.9% ৰুৰেলৰ কিমান 77.5% এই ডাটাখিনি ইম্পৰ্টেণ্ট লিটাৰেচি ডাটা তো লিটাৰেচিৰ কুৱেশ্যন আহক এডুকেশ্যন বেচিছত কুৱেশ্যন আহক ডেভেলপমেণ্ট বেচিছত কুৱেশ্যন আহক সকলোবিলাকতে এই ডাটাখিনি ইউজ কৰিব পাৰিবা তোমালোকে এজ এ ৰেফাৰেঞ্চ পইণ্ট ঠিক আছে এজ এ ৰেফাৰেঞ্চ পইণ্ট হিচাপত তো ফাৰ্ষ্ট এইটো মনত ৰাখিলে হ'ল তো আমাৰ ফেক্সুৱেল নিউজ আছিল হিমাচল প্ৰদেশ ঠিক আছে তাৰ লগত ৰিলেটেড ইনফৰমেশ্যন হ'ল এইখিনি তো এইখিনি কুৱেশ্যন ডাইৰেক্টলি মেবি নাহে এনেকুৱাকৈ বাট আমি ইনডাইৰেক্টলি মেইনছত ইউজ কৰিব পাৰোঁ অ'কে নেক্সট টপ ষ্টেট মিজোৰাম লাক্ষাদ্বীপ নাগালেণ্ড লিটাৰেচিৰ ক্ষেত্ৰত গেইন কৰাৰ ক্ষেত্ৰত টপ ষ্টেট হ'ল কি মিজোৰাম লাক্ষাদ্বীপ এণ্ড নাগালেণ্ড তো লিটাৰেচি ৰেটত আগবাঢ়ি আছে আৰু বটম ষ্টেট একদম তলত কোন আছে অন্ধ্ৰপ্ৰদেশ বিহাৰ এণ্ড মধ্যপ্ৰদেশ ঠিক আছে অন্ধ্ৰপ্ৰদেশ বিহাৰ মধ্যপ্ৰদেশ অলপ তলৰ ফালে আছে লেগ কৰি আছে আৰু ওপৰত কোন আছে তোমাৰ মিজোৰাম লাডাখ এণ্ড তোমাৰ নাগালেণ্ড নৰ্থ ইষ্টৰ ষ্টেট আছে য়েছ ইম্পৰ্টেণ্ট তো মিজোৰামৰ নিউজটো কেইদিনমান আগতে আহিছিলে আমি গম পাইছিলোঁ ন ষ্টেটাছত পাইছিলোঁৱে ঠিক আছে তো টপ ষ্টেটছ বটম ষ্টেটছ ইম্পৰ্টেণ্ট হয় ৰেফাৰেঞ্চ ইউজ কৰিব পাৰিবা বা কেতিয়াবা কুৱেশ্যনছ সুধিও দিয়ে নেক্সট এইটো উইকৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট নিউজ নামটো শুনিছিলে চাগে 130 এমেণ্ডমেণ্ট বিল অ'কে 130 এমেণ্ডমেণ্ট বিল নাম শুনিছা চাগে তো এইকেইদিনৰ ৰিচেণ্ট নিউজ হ'লে এইটো 130 এমেণ্ডমেণ্ট বিল ভেৰি ভেৰি ইম্পৰ্টেণ্ট টপিক ডাইৰেক্ট কুৱেশ্যনছ এক্সপেক্ট কৰিব পাৰা বিকজ লেজিছলেটিভ ৰিফৰ্ম হয় আমাৰ ল'ৰ ক্ষেত্ৰত আমাৰ ৰিফৰ্ম হয় তো ডাইৰেক্ট কুৱেশ্যনছ মেবি আশা কৰিব ডাইৰেক্টলি পাৰা ঠিক আছে তো 130 এমেণ্ডমেণ্ট বিল একাউণ্টেবিলিটি অৰ কনষ্টিটিউশ্যনেল অভাৰৰিচ ঠিক আছে অভাৰৰিচ মিনছ কি লিমিট ক্ৰছ কৰি দিয়া এটা এইটোক আমি অভাৰৰিচ যেনেকৈ আমি টপিক পঢ়োঁ জুডিচিয়েল অভাৰৰিচ ঠিক আছে জুডিচিয়েল অভাৰৰিচ আমি এটা টপিক পঢ়োঁ যেতিয়া জুডিচিয়েলি এক্টিভলি কাম কৰে ঠিক আছে আৰু যদি লিমিট ক্ৰছ কৰি যায় তেতিয়া আমি অভাৰৰিচ বুলি কওঁ অ'কে তো কণ্টেক্স দ্য 130 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিল ইয়াত ৱৰ্ড কি ইউজ কৰিছোঁ আমি বিল এটা ৱৰ্ড বস্তু মনত ৰাখিবা এটা ৱৰ্ড ইউজ কৰি বিল নট এক্ট বিকজ ইট ইজ পাছ হোৱা নাই এতিয়ালৈকে কমপ্লিটলি ডেট মিনছ প্ৰেচিডেণ্টৰ ছিগনেচাৰ এতিয়ালৈকে হোৱা নাই সেইকাৰণে আমি বিল বুলি কৰিছোঁ এক্ট বুলি কোৱা নাই অ'কে 130 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল 2020 প্ৰপ'জ অট'মেটিক ৰিমুভেল অফ মিনিষ্টাৰ্ছ ইনক্লুডিং PM CM ডেট মিনছ কি কথা কৈছে ইয়াতে যদিহে কোনোবাই ঠিক আছে যদিহে কোনোবাই এটা ক্ৰাইম কৰে আৰু সেই ক্ৰাইমটোৰ পানিছমেণ্ট মোৰ দেন 5 years হয় সেই ক্ৰাইমটোৰ পানিছমেণ্ট মোৰ দেন 5 years হয় আৰু তেওঁ যদি 30 daysত যদি ইমিডিয়েট জেল গুচি যায় 30 daysৰ কাৰণে তেওঁৰ যিটো চিট আছে সেই চিটটো তেওঁ হেৰুৱাব ইনক্লুডিং PM ইনক্লুডিং CM ইনক্লুডিং মিনিষ্টাৰ্ছ ঠিক আছে সকলোবিলাক যদি তেওঁ কিবাখন 30 daysত জেল গুচি গ'ল আৰু তেওঁৰ ক্ৰাইমটো যদি একৰ্ডিং টু ল তেওঁৰ ক্ৰাইমটো যদি 5 yearsৰ তোমাৰ জেলৰ পিছত হয় তেতিয়াহ'লে কি হ'ব তেওঁ ডাইৰেক্টলি তেওঁ সেই পোষ্টৰ পৰা ৰিজাইন দিব লাগিব This is 130 constitutional amendment bill. For example, কোনোবা এজন মানুহ যদি ফৰ এক্সাম্পল তেওঁক যদি কি কৰি দিয়া হ'ল জেল দি দিয়া হ'ল 30 daysৰ কাৰণে আৰু তেওঁ যিটো ক্ৰাইম কৰিছে ক্ৰাইমটোৰ পানিছমেণ্ট মোৰ দেন 5 years তেতিয়াহ'লে তেওঁ ইমিডিয়েট তেওঁৰ জবটো ৰিজাইন দিব লাগিব এৰিব লাগিব তো হোৱাট ইজ দ্য 130 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিল ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ডাইৰেক্টলি কুৱেশ্যন আশা কৰিব পৰা ইয়াতে বাকী ছেম ইফ এ প্ৰাইম মিনিষ্টাৰ Chief Minister or any minister arrested and kept jail for 30 days continuously. যদি প্ৰাইম মিনিষ্টাৰ বা মিনিষ্টাৰ্ছ কোনোবা মিনিষ্টাৰক যদি এৰেষ্ট কৰা হয় আৰু এৰেষ্ট কৰি ফেলে কণ্টিনিউৱাছলি 30 daysৰ কাৰণে যদি জেলত নিদিয়া হয় ঠিক আছে
আৰু তেওঁৰ ক্ৰাইমটো তেওঁ যিটো ক্ৰাইমৰ কাৰণে জেল গৈছে 30 ডেইছৰ কাৰণে তেওঁৰ ক্ৰাইমটো যদি মোৰ দেন 5 ইয়াৰ্ছৰ হয় ঠিক আছে তেতিয়াহ'লে তেওঁ কি কৰিব লাগিব তেওঁ নিজৰ পোষ্টৰ পৰা গুচাই দিয়া হ'ব তেওঁ যদি পিএম হয় পিএম পোষ্টৰ পৰা গুচি যাব লাগিব সিএম হয় সিএম পোষ্টৰ পৰা গুচি যাব লাগিব মিনিষ্টাৰ্ছ হ'লে মিনিষ্টাৰ পোষ্টৰ পৰাও গুচি যাব লাগিব যদি তুমি ক্ৰাইম কৰিছা আৰু সেই ক্ৰাইমটোৰ পানিছমেণ্ট যদি মোৰ দেন 5 ইয়াৰ্ছ আৰু তোমাক ইমিডিয়েট 30 ডেইছৰ কাৰণে জেল দি দিছে তেতিয়াহ'লে তুমি কি কৰিব লাগিব নিজৰ চিট ৰিজাইন দিব লাগিব সিম্পল প্ৰাইম মিনিষ্টাৰ চিফ মিনিষ্টাৰ এনি মিনিষ্টাৰ যদি এৰেষ্টেড হৈছে আৰু জেল হৈছে 30 ডেইছৰ কাৰণে কণ্টিনিউৱাছলি 30 ডেইছৰ কাৰণে তোমাক জেল দিয়া হৈছে আৰু তুমি যিটো ক্ৰাইম কৰিছা সেই ক্ৰাইমটো যদি 5 ইয়াৰ্ছৰ ওপৰত যদি পানিছমেণ্ট আছে বিকজ সকলোবিলাক ক্ৰাইমৰ পানিছমেণ্ট থাকে ন তেনেকৈ চুৰ কৰিলে অমুক ইয়াৰৰ পানিছমেণ্ট অমুক কৰিলে অমুক ইয়াৰৰ পানিছমেণ্ট তো তোমাৰ ক্ৰাইমটো যদি পানিছমেণ্ট মোৰ দেন 5 ইয়াৰ্ছ হ'ল তেতিয়াহ'লে তুমি ইমিডিয়েট ৰিজাইন দিব লাগিব তুমি সেই পোষ্টটো হোল্ড কৰিব নোৱাৰা ঠিক আছে দে উইল অট'মেটিকেলি লুজ দেয়াৰ পোষ্ট ৰিমুভ ফ্ৰম দ্য অফিচ দিছ হেপেন ইফ দ্য কেছ ইজ নট য়েট ডিচাইডেড তো কেছটো চলি থাকিব তাৰপিছত বাট কেছ ফাইনেল ৰুলিং অহাৰ আগতে তুমি কি কৰিব লাগিব ঠিক আছে ডেট মিনছ ফৰ এক্সাম্পল এজন মানুহ আছে এজন মানুহ এটাই যদি কিবা কাৰণত যদি কিবা এটা কেছ ফাঁচি গ'ল কিবা এটা কেছত বোলে ক্ৰাইম এটা কৰি দিলে আৰু সেই ক্ৰাইমটোৰ কাৰণে তেওঁ কি কৰিলে ইমিডিয়েট 30 ডেইছৰ জেলত লৈ গ'ল আৰু তেওঁ যিটো ক্ৰাইম কৰিছে সেই ক্ৰাইমটো যদি মোৰ দেন 5 ইয়াৰ্ছ একৰ্ডিং টু দ্য ল পানিছমেণ্ট আছে তেতিয়াহ'লে তেওঁ সেই পোষ্টটো হেৰুৱাব লাগিব তেওঁ পোষ্টটো হেৰুৱাব লাগিব বাকী ৰুলিং পিছত হৈ থাকিব okay very very important act after they are released they can again become minister pm cm if appointed to জেলৰ পৰা ওলোৱাৰ পিছত ফৰ এক্সাম্পল 5 ইয়াৰ্ছ হ'ল বা 6 ইয়াৰ্ছ হ'ল তাৰ পিছত জেলৰ পৰা ওলোৱাৰ পিছত আকৌ কিন্তু তেওঁলোকে কণ্টেষ্ট কৰিব পাৰে ইলেকশ্যন বাট সেই টাইমখিনি তেওঁলোকে ইমিডিয়েট পোষ্ট ৰিজাইন দিব লাগিব যদি কাৰোবাক 30 ডেইছৰ জেল হৈ গ'ল ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰব্লেম ইয়াতে কি হৈ আছে সেইকাৰণে অভাৰেজ বুলি কিয় কৈছে ইয়াতে ভাল ফিচাৰ্ছো আছে বাট নিগেটিভলি ইউজ কৰাৰ লগত ক্ষেত্ৰত যদি ভাল কামৰ কাৰণে ইউজ কৰিছা তেন্তে অ'কে বাট যদি আমি এইটো মিছ ইউজ কৰি দিওঁ যদি কাৰোবাক মিছ ইউজ কৰি দিওঁ ফেক তোমাৰ কিবা ক্ৰাইমত যদি ধৰা পেলাই জেল দি দিওঁ তেওঁৰ পোষ্টটো গ'ল ঠিক আছে বিকজ ট্ৰায়েলটো পিছত হৈ থাকিব ন জুডিচিয়েল ৰুলিংটো পিছত দিব ইভেন ফৰ এক্সাম্পল এনেকৈ ভাবা যে এজন মিনিষ্টাৰ আছে ঠিক আছে ফৰ এক্সাম্পল এইজন হ'ল এজন মিনিষ্টাৰ ঠিক আছে এওঁ কিবা এটা কি কৰিলে ক্ৰাইম এটা কৰিলে এওঁ কি কৰিলে কিবা এটা ক্ৰাইম কৰিলে আৰু যিটো তেওঁ ক্ৰাইম কৰিলে আণ্ডাৰ দ্য ল সেই ক্ৰাইমটোৰ ছাপ'জ মোৰ দেন 5 ইয়াৰ্ছ তেওঁৰ আছে পানিছমেণ্ট আণ্ডাৰ দ্য ল আৰু সেই ক্ৰাইমটো কৰাৰ কাৰণে ইমিডিয়েট তেওঁ কি কৰিলে জেলত পঠাই দিলে 30 ডেইছৰ কাৰণে ঠিক আছে ইমিডিয়েট তেওঁক জেলত পঠালে 30 ডেইছৰ কাৰণে তো তেওঁ যদি মিনিষ্টাৰ হৈ আছিলে ফৰ এক্সাম্পল তেওঁ মিনিষ্টাৰ এজন হয় তো তেওঁ ইমিডিয়েট তেওঁৰ পোষ্ট ৰিজাইন দিব লাগিব তেওঁ গ'ল ঠিক আছে তেওঁ ইমিডিয়েট ৰিজাইন দিব লাগিব দেন 30 ডেইজ তেওঁ জেলত থাকিলে তাৰপিছত কোৰ্টত চলি থাকিব কোৰ্টত কেছ চলি থাকিব কোৰ্টত ফৰ এক্সাম্পল 2 বছৰ পিছত কোৰ্টে ক'লে ফৰ এক্সাম্পল 2 ইয়াৰ্ছ হৈ গ'ল 2 বছৰ পিছত কোৰ্টে ক'লে যে ইউ আৰ নট ফাউণ্ড গিল্টি কি হ'ব তেওঁৰ অলৰেডিটো পোষ্ট গ'ল তো সেইকাৰণে মিছ ইউজ কৰাৰো চান্সেছ আছে ইউ আৰ নট গিল্টি বুলি যদি কৈ দিয়ে বাছ কোৰ্টত টাইম লাগিব ন ঠিক আছে কোৰ্টত টাইম লাগিব যেনেকৈ এখন ৱেব ছিৰিজ আছে ন ক্ৰিমিনেল জাষ্টিছ বুলি এখন ৱেব ছিৰিজ আছে তাৰে যোনটো একদম ফাৰ্ষ্ট ছিজন ক্ৰিমিনেল জাষ্টিছৰ যোনটো ফাৰ্ষ্ট ছিজন তাতে কি কৰে তেওঁক এটা ক্ৰাইমৰ এগেইনষ্টত তেওঁক জেলত লৈ যায় তেওঁ জেলতে ইমান বছৰ থাকে লাষ্টত কোৰ্টৰ ৰুলিং কি আহে যে ইউ আৰ নট ফাউণ্ড গিল্টি তেওঁ ইমান বছৰ সেনেকৈ থাকিলে জেলত লছ হ'ল ন চব ৰেপুটেশ্যন লছ জব লছ সকলোবিলাক লছ তো ইয়াতো মিনিষ্টাৰ যদি হয় যদি কিবা কাৰণত মিছ ইউজ হৈ যায় ভাল হ'লেতো ভালে য়েছ এইটো ভালৰ কাৰণে আনিছে একাউণ্টেবিলিটিৰ কাৰণে আনিছে ট্ৰেন্সপাৰেঞ্চিৰ কাৰণে আনিছে যদি মিছ ইউজ হয় দেন চান্সেছ আছে মানে এইকাৰণে এইটো এক্ট ইম্পৰ্টেণ্ট হয় ঠিক আছে এই বিলটো ইম্পৰ্টেণ্ট হয় তো বুজি পাইছা কি হয় মিনিষ্টাৰ যদি হয় ইনক্লুডিং PM CM মিনিষ্টাৰ্ছ ইনক্লুডিং PM CM যদি ইমিডিয়েট 30 ডেইছৰ কাৰণে যদি কণ্টিনিউৱাছলি জেলত গৈ যায় আৰু তেওঁ যিটো ক্ৰাইম কৰিছে সেই ক্ৰাইমটোৰ পানিছমেণ্ট যদি মোৰ দেন 5 ইয়াৰ্ছ হয় তেওঁৰ পোষ্টটো হেৰুৱাব লাগিব ঠিক আছে আফটাৰ দ্য জেল তেওঁ এগেইন মেবি নতুনকৈ ইলেকশ্যন খেলিব পাৰে সেইটো আছে এগেইন ৰিইলেক্ট হ'ব পাৰে বাট সেই টাইমখিনিত তেওঁ পোষ্টটো হেৰুৱাব লাগিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট এক্সাম্পল ফৰ এক্সাম্পল চিফ মিনিষ্টাৰ আছে এটা একিউজ হৈছে ইন আ কৰাপশ্যন কেছত এটা চিফ মিনিষ্টাৰ কি কৰিছে একিউজ হৈছে
ধৰা পৰিছে পানিশমেন্ট আছে তাৰ কাৰণে 7 ইয়াৰ্স more than 5 years হ'ল corruption কেছত যদি তুমি ধৰা পৰা তেতিয়ালে কি হ'ব তোমাৰ পানিশমেন্ট 7 ইয়াৰ্স তো more than 5 years হৈ গ'ল অটোমেটিক ঠিক আছে পানিশমেন্ট according to the law the CM is arrested and kept in jail for 30 days without break আৰু CM টো এৰেষ্ট কৰিলে আৰু 30 ডেজৰ কাৰণে জেলত দি দিলে তেওঁ নিজৰ সিট হেৰুৱাব লাগিব প্ৰথম কথা হ'ল তেওঁ 30 ডেজৰ কাৰণে জেলত গ'ল তেওঁ যেটো ক্ৰাইম কৰিছে তেওঁ ক্ৰাইমটোৰ কিমান আছে পানিশমেন্ট 7 ইয়াৰ্স অৰ্থাৎ more than 5 years তো তেওঁ on the 31st day 30 দিন জেলত থাকিলে ন 31 নম্বৰ দিনাখন তেওঁ নিজৰ সিট ৰিজাইন দিব লাগিব on the 31st day the CM will automatically lose the job of chief minister তাৰপিছত তেওঁ ৰুলিং পিছত বলে এবছৰ পিছত বলে ৰুলিং আহিছে বা 6 মাহ পিছতে ৰুলিং আহিছে যে ইউ আৰ নট ফাউন্ড গিল্টি তোমাৰ সিম কল ভেৰি 30 ডেজৰ ভিতৰত উইদিন 30 ডেজ ফাৰ্স্ট টাইম হৈছে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীত তো ক্ৰাইম টু পানিশমেন্টটো কিমান হ'ব লাগিব মনত ৰাখিবা more than 5 years যদি 2 বছৰৰ কাৰণে বলে এটা ক্ৰাইম কৰিছে হেতু ক্ৰাইম বলে পানিশমেন্ট একচুয়ালি বলে 2 বছৰৰ কাৰণে আছে ল according to the law তেতিয়া হলে কিন্তু নহব তো যেটো ক্ৰাইম কৰিছে হেতুৰ পানিশমেন্ট according to the law more than 5 years থাকিব লাগিব আৰু কন্টিনিউয়াসলি 30 ডেজৰ কাৰণে তেওঁ জেলত থাকিব লাগিব and 31st day তেওঁ ৰিজাইন খতম তো প্ৰসিডিউৰ ফৰ ৰিমুভেল ইউনিয়ন মিনিষ্টাৰ তো তোমাৰ সেন্ট্ৰেল লেভেল ঠিক আছে সেন্ট্ৰেল লেভেল মিনিষ্টাৰ কোনে ৰিমুভ কৰিব প্ৰেসিডেন্ট এখিনি ইম্পৰ্টেন্ট কেতিয়া 31st ডে 30 দিনটো জেলত থাকিলে ন 31 নম্বৰ দিনাখন ৰিজাইন ঠিক আছে তো সেন্ট্ৰেল লেভেল মিনিষ্টাৰ হয় ৰিমুভ কোনে কৰিব ইমিডিয়েট প্ৰেসিডেন্টে ৰিমুভ কৰিব অন দা প্ৰাইম মিনিষ্টাৰ এডভাইস ঠিক আছে ষ্টেট মিনিষ্টাৰ হলে ৰিমুভ কোনে কৰিব গভৰ্ণৰ অন দা CM এডভাইস দিল্লী মিনিষ্টাৰ হলে ৰিমুভ কৰিব কোনে প্ৰেসিডেন্টে অন দা CM এডভাইস আৰু PM CM তেওঁলোকে নিজে ৰিজাইন দিব লাগিব 31st ৰ দিনা তেওঁলোকে নিজে ৰিজাইন দিব লাগিব ঠিক আছে must resign by 31st day and if not cease to hold office automatically তো তেওঁলোকে নিজে ৰিজাইন দিব লাগিব ঠিক আছে তো PM ইউনিয়ন মিনিষ্টাৰ হলে কোনে ৰিমুভ কৰিব তেওঁলোকক প্ৰেসিডেন্ট অফ ইণ্ডিয়া এডভাইস অফ দা প্ৰাইম মিনিষ্টাৰ ষ্টেট মিনিষ্টাৰ হলে ৰিমুভ কৰিব কোনে গভৰ্ণৰ অন দা এডভাইস অফ দা চিফ মিনিষ্টাৰ ঠিক আছে দিল্লী মিনিষ্টাৰ হলে ৰিমুভ কৰিব কোনে প্ৰেসিডেন্টে অন দা এডভাইস অফ দা CM আৰু PM CM যদি নিজে হয় তেল তেওঁলোকে নিজে ৰিজাইন দিব লাগিব নহলে তেওঁলোকৰ অটোমেটিক্যালি অফিস সিজ কৰি দিয়া হ'ব 31st ডে দিনা তো প্ৰসিডিউৰ ফৰ ৰিমুভেল এভৰি টপিক ইজ ইম্পৰ্টেন্ট নেক্সট why was this bill proposed কিয় to stop leader from continuing in high office when they are facing serious criminal case যদি কোনবাই যদি সিরিয়াস ক্রিমিনাল কেছত ফাঁসি যায় তেল তেও যদি হাই অফিস তো তেও অবভিয়াসলি তো আমাৰ ডাঙৰ অফিস হয় PM CM মিনিষ্টাৰ্স ডেমোক্ৰেসিৰ কাউন্ট্রিত বহুত ডাঙৰ অফিস হয় মেইন অফিস কেইটা এইকেইটা তো তেওঁলোকে যদি ক্ৰাইম কৰে মিন্স ডাঙৰ অফিস বিটা হোল্ড কৰিব নোৱাৰে ঠিক আছে তো আমাৰ কি হ'ব দেখত ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি সকলোবিলাক আহিব দেখত ঠিক আছে টু মেইনটেইন পাব্লিক ট্ৰাষ্ট ইন দা পলিটিক্স এটা কি থাকিব পাব্লিকৰ ট্ৰাষ্ট থাকিব বিকজ আমি হলো ডেমোক্ৰেসি ঠিক আছে তো ডেমোক্ৰেসি যদি তুমি ক্ৰাইম কৰিছা তেতিয়ালে তুমি সেই পোষ্টটো হোল্ড কৰিব নোৱাৰা যদি ক্ৰাইম কৰা না থাকা দ্যাট মিন্স ইয়াৰ এইটো এইখন বিলৰ পিছত কি হ'ব তোমাৰ এটা মানুহৰ মনত ভয় সোমাই যাব যে মই ক্ৰাইম নকৰো বাস ক্ৰাইমত যদি ধৰা পৰি যাও মই পোষ্ট হেৰুৱাব লাগিব আৰু পোষ্টৰ কাৰণে ইমান দিন লাগি থাকে তেওঁলোকে ইমান কষ্ট কৰে তেওঁলোকে পোষ্টৰ কাৰণে আৰু পোষ্টটোৱে যদি হেৰুৱাই যায় তেওঁলোকৰ মেইন পোষ্ট সেইটো ঠিক আছে তো অলপমান ফেয়াৰ সোমাই যাব আৰু আমাৰ সংবিধানত ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি আহিব আমাৰ সিস্টেমত ট্ৰান্সপাৰেন্সি আহিব আৰু পাব্লিকত ট্ৰাষ্ট বিলাক আহিব বাট কিছুমান মানুহে এগেইনষ্টত আছে ইয়াতে কিছুমান মানুহে কিন্তু এগেইনষ্টত আছে why are some people against it because আমাৰ ইণ্ডিয়াত কি কয় আমাৰ ইণ্ডিয়ান যোনটো ল আছে ল সিস্টেমে কয় যে a person is innocent until proven guilty যেতিয়ালৈকে কোৰ্টে তেওঁ গিল্টি ফাইন নকৰে তেতিয়ালৈকে তেওঁ কি হয় ইনোসেন্ট হয় ঠিক আছে তো কোৰ্টে তো গিল্টি ফাইন কৰিব ন মেবি ফেক কিবা নিউজ এটা হ'ব পাৰে ফেক ক্ৰাইম এটা হ'ব পাৰে কিবা মিসইউজ হ'ব পাৰে কিবা এটা অবভিয়াসলি হয় ন এভিডেন্স টেম্পাৰিং হ'ব পাৰে তো কোৰ্টে কি কৰিব কোৰ্টৰ জাজমেন্ট ফাইনাল জাজমেন্ট আহে কোৰ্টত প্ৰপাৰ প্ৰসিডিউৰ থাকিব লয়াৰ থাকিব লয়াৰ বিলাকে উইথ প্ৰসিডিউৰ প্ৰপাৰ প্ৰসিডিউৰ তেওঁলোকে জাজমেন্ট দিব তো সেইকাৰণে আমাৰ কোৰ্টত কোৱা হয় এ পাৰ্সন ইজ ইনোসেন্ট আনটিল প্ৰভেন গিল্টি যেতিয়ালৈকে কোৰ্টে নকয় গিল্টি বুলি তেতিয়ালৈকে তেওঁ ইনোসেন্ট হয় ওকে তো বাট ইয়াতে লিডাৰে তো জব অলৰেডি গ'ল 30 ডেজৰ পিছত অলৰেডি জব গ'ল তাৰপিছত গিল্টি পাওক নট গিল্টি পাওক মেটাৰে নকৰে না হিয়াৰ এ লিডাৰ লছ জব জাষ্ট বাই বিং এ জেল ফৰ 30 ডেজ ইভেন ইফ লেটাৰ কোৰ্ট সেজ দে আৰ ইনোসেন্ট যদি পিছত কোৰ্টে কৈ দিয়ে ইউ আৰ নট গিল্টি
তুমি নাই CM নহয় PM নহয় তুমি মিনিষ্টাৰ নহয় তোমাৰ সিট গ'ল অটোমেটিক্যালি কিবা কলো যে 30 ডেজ থাকি দিলা জেলত 31st দিন তোমাৰ গ'ল বাকি 2 বছৰ পিছত বা 1 বছৰ পিছত 6 মাহ পিছত বলে ৰুলিং আহিছে ইউ আর নট ফাউন্ড গিল্টি তথাপিও একো লাভ নাই ঠিক আছে পলিটিক্যাল পার্টি ওয়ারি দিস ক্যান বি মিসইউজড অবভিয়াসলি মিসইউজ হ'ব পাৰে না মিসইউজ হতে টাইম না লাগে ঠিক আছে opponent can get someone arrested to remove them from power যদি কারবাক যদি মিসইউজ কৰি দিয়ে যে এইজন মানুহে বেছি উস্তাদি মাৰি আছে কিবা কৰাপশন কেছত খমাই দিলে কিবা এটা কৰাপশন কেছত খমাই দিলে ইজি হয় ন ইন্ডিয়া তো আৰু ইজি হয় ইন্ডিয়াত এভিডেন্স টেম্পারিং কৰা আৰু ইজি হয় ঠিক আছে তো গ'ল তো বহুত ডেঞ্জারাস হয় ঠিক আছে বহুত ডেঞ্জারাস তো ইন শর্টত এই বিলটো কি হল এটা সেফটি রুল ঠিক আছে ইফ এ লিডার ইজ ইন জেল ফর 30 ডেজ ইন এ সিরিয়াস কেস দে ক্যান নট কিপ রুলিং যদি কোনোবা লিডার এটাই 30 ডেজৰ কাৰণে জেলত গৈছে উইথ সিরিয়াস ক্রাইম দ্যাট ইজ মোর দেন 5 ইয়ার্স তেতিয়াহ'লে তেওঁ ৰুল কৰিব নোৱাৰে আমাৰ ঠিক আছে তেতিয়াহ'লে তেওঁ ৰুল কৰিব নোৱাৰে বাট ইট অলসো কন্ট্রোভার্সিয়াল বিকজ ইট ক্যান পানিশ সামওয়ান ইভেন বিফোর দ্য কোর্ট ডিসাইড টু দে আর গিল্টি তো কোর্টে গিল্টি ডিসাইড কৰাৰ আগতে তেওঁক পানিশমেন্ট দিয়া হৈ গ'ল কোর্ট তেওঁৰ অফিচৰ পৰা খতম ঠিক আছে কেনেকুৱা লাগিব সাপোজ তুমি কিবা এটা ক্রাইমত ফাঁসিছা সেইটো বলে তুমি কৰাও নাই 30 ডেজৰ কাৰণে জেলত আছা 30 ডেজত তুমি ৰিজাইন দিছা দে 6 মাহ পিছত 1 বছৰ পিছত 2 বছৰ পিছত ৰুলিং আহিছে বলে সুপ্রিম কোর্টৰ বা হাই কোর্টৰ বা জাজমেন্ট কিবা এটা কোর্টে দিছে ইউ আর নট ফাউন্ড গিল্টি খতম তো মিসইউজ কৰাৰ প্ৰভিজন আছে ইয়াতে তো অবভিয়াসলি ভালকে এইটো চোৱা এক বা বিল বিলাক সকলোবিলাক ভালে পলিচিছ কোনো পলিচিছ বেয়া নাথাকে সকলোবিলাক পলিচি ভালে থাকে আমাৰ ইণ্ডিয়াত বাট হেতু ডিপেন্ড কৰে তোমাৰ এপ্লিকেশন পাৰ্টৰ ওপৰত ইমপ্লিমেন্টেশন পাৰ্টৰ ওপৰত ডিপেন্ড কৰে কিমান ভালকে ইমপ্লিমেন্ট কৰি আছে তেছে ফৰ এক্সাম্পল গভৰ্নমেন্টে কিবা এটা স্কিম দি আছে ফৰ এক্সাম্পল নিযুত মইনা দিছে অৰুণোদয় আঁচনি দিছে যদি ভালকে ইমপ্লিমেন্ট কৰে দেন ভাল হ'ব প্ৰবলেম তো ইমপ্লিমেন্টেশনত ন যদি ইমপ্লিমেন্টেশন ভালকে কৰে দেন ভাল যদি ইমপ্লিমেন্টেশন নকৰে দেন কাম নাই সকলোবিলাক গভৰ্নমেন্টৰ পলিচিছ সকলোবিলাক স্কিমছ বা যিকোনো তোমাৰ এক্ট বা বিল সকলোবিলাক ভালে হয় বা ডিপেন্ড কৰে তোমাৰ ইমপ্লিমেন্টেশনৰ ওপৰত ঠিক আছে তো এনেকৈ আছে পানিশমেন্ট আন্ডাৰ দ্য ল যদি তুমি থেফট কৰা যদি চোৰ কৰা আন্ডাৰ দ্য IPC সেকশন কিমান হ'ব তোমাৰ ম্যাক্সিমাম পানিশমেন্ট 3 ইয়াৰ্স দ্যাট মিন্স কোনোবা মিনিষ্টাৰে যদি চোৰ কৰে তেওঁৰ এই একখন লাগু হ'ব নেকি নহয় বাস এই একখন কিমান আছে মোৰ দেন 5 ইয়াৰ্স ঠিক আছে তো চোৰৰ কাৰণে IPC সেকশন 379 3 ইয়াৰ্সৰ জেল ওকে চিটিং যদি কৰা 7 ইয়াৰ্স yes bill apply hobo ঠিক আছে murder life imprisonment death yes dowry death jotuk minimum 7 years up to life hobo simple heart ebla APSC section আছে 323 1 year corruption under prevention of corruption act 7 years or karone hobo apply rape case 7 years to life ঠিক আছে that means এই গিটা কেছত ইয়াতে apply hobo এটুত apply hobo এটুত এপ্লাই হ'ব এটুত লাইফ ইমপ্ৰিজনমেণ্ট আজীবন কাৰাদণ্ড 7 ইয়াৰ্স মিনিমাম 7 ইয়াৰ্স টু আপ টু লাইফ মিন্স কি আজীবন কাৰাদণ্ড হোল লাইফ যদি কোৰ্টে দিয়ে তোমাক হোল লাইফৰ কাৰণে দিয়ে ন লাইফ ইমপ্ৰিজনমেণ্ট আজীবন কাৰাদণ্ড হোল লাইফলৈকে হ'ব পাৰে তোমাৰ এইটো ডাউৰি ডেথত ভেৰি ভেৰি ইম্পৰ্টেণ্ট ডাউৰি ডেথ এখন ডাউৰি কেছত ফাঁচিলে তুমি ইভেন তুমি সেই কৰিব নোৱাৰা ডাইৰেক্ট ৰিজাইন দিব লাগিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট ডাউৰি ডেথ বাট ইয়াতে প্ৰব্লেম এটা আছে প্ৰব্লেম হয় ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত পুলিচত যাই পেলাই কমপ্লেইনটো ফাইল কৰিব লাগিব না মিনিষ্টাৰ এগেইনষ্ট কোনে কমপ্লেইন ফাইল কৰিব নকৰে ঠিক আছে তো এইখিনি হ'ল কিছুমান পানিশমেণ্ট একৰ্ডিং টু IPC মেক্সিমাম পানিশমেণ্ট আৰু ক'ত বিল এপ্লাই হয় ক'ত নহয় নেক্সট দ্য লাষ্ট past constitutional amendment in India as of now is around 106 amendment act jitu asile tumar reservation disile women ok 33% women reservation disile last jikhon act asile kiman number asile 106 amendment act ঠিক আছে 33% reservation disile for women ok parliament aru state legislature ok ঠিক আছে because pensar already asile তো কিহত দিছিলে পাৰ্লিয়ামেণ্টত দিছিলে আৰু ষ্টেট লেজিসলেচাৰত দিছিলে 33% women reservation according to 106 amendment act but so why this is new bill being called the 130 106 ৰ পৰা 130 লৈকে কেনেকৈ জাপ মাৰিলে ঠিক আছে 106 ৰ পৰা 130 লৈকে কেনেকৈ জাপ মাৰিলে হেতু মেবি কোৱেশ্চনছ কেতিয়াবা সুধি দিব পাৰে বা ইন্টাৰভিউ বা জানি থোৱাটো ইম্পৰ্টেণ্ট হয় ঠিক আছে
তো এইখন কি আছিল তোমাৰ চোৱা 106 এইখন কি বুলি কৈছো আমি এমেন্ডমেন্ট এক্ট এইখন আছিল তোমাৰ কি উইমেন ৰিজাৰ্ভেশ্যন ঠিক আছে এইখন আছিল তোমাৰ উইমেন ৰিজাৰ্ভেশ্যন 106 কনষ্টিটিউশনাল এমেন্ডমেন্ট এক্ট বৰ্তমান আমি যখন পঢ়ি আছো মিনিষ্টাৰক তোমাৰ ক্ৰাইমৰ এগেইনষ্টত ৰুলিং দিয়াৰ কাৰণে সেইখন কিমান হয় 130 সেইখন হল 130 এই যোনটো 106 ৰ মাজত 130 গ্যাপ ইয়াতে বহুত কেইখন বিল আছে 107 108 109 110 129 লৈকে 106 ৰ পিছত বিল আছে বাট এই যি কেইখন আছে এইখন হল বিল এইখন পাৰ্লিমেন্টত পাছ নহল অৰ্থাৎ প্ৰেসিডেন্টৰ সিগনেচাৰ নাপালে ঠিক আছে 106 নম্বৰখনে প্ৰেসিডেন্টৰ সিগনেচাৰ পাই গল সেইখন এক্ট হৈ গল সেইকাৰণে আমি পঢ়িছিলো 106 এমেন্ডমেন্ট এক্ট উইমেন ৰিজাৰ্ভেশ্যন এইখন প্ৰেসিডেন্টৰ সিগনেচাৰ পাৰ হৈ বিল হৈ গল বিলখন পাছ হৈ গল ঠিক আছে বিলৰ পৰা এক্ট হৈ গল মই কৈছিলো ন বিল থাকিব বিলৰ পৰা কি হ'ব এক্ট দ্যাট মিন্স প্ৰেসিডেন্টে সিগনেচাৰ নকৰালৈকে এখন কি থাকিব বিল হৈ থাকিব আৰু সেইখন ইমপ্লিমেন্টেশন নহয় ৰিয়েলিটি সো অৰ্থাৎ আমাৰ ডাইৰেক্টলি বাট প্ৰেসিডেন্টে সিগনেচাৰ কৰাৰ ফলত কি হৈ যাব বিলখন এক্ট হৈ যাব সেইখন ডাইৰেক্টলি আমাৰ ইয়াতে এপ্লাইড হৈ যাব ওকে 106 খন প্ৰেসিডেন্ট সিগনেচাৰ কৰি দিলে এক্ট হৈ গল এপ্লাই হৈ গল বা তাৰ পিছত যিখিনি বিল আছিল 107 110 আপ টু 129 লৈকে সেইখন প্ৰেসিডেন্টে সিগনেচাৰ নকৰিলে ঠিক আছে সেইখন বিলটো পাৰ্লিমেন্ট ওলালে যদি পাৰ্লিমেন্টত যদি আমি বিল পাস কৰো সেইখন নাম্বাৰ দি দিয়া হয় বাট বিল মেবি এক্ট নহব পাৰে প্ৰেসিডেন্টে সিগনেচাৰ দিলেহে এক্ট হ'ব তো বাকিখন প্ৰেসিডেন্টে সিগনেচাৰ পোৱা নাই সেইকাৰণে বাকিখন এক্ট হোৱা নাই এইখনো বৰ্তমান বিলে হৈ আছে যদি এইখন প্ৰেসিডেন্টৰ সিগনেচাৰ পাই যায় কি হ'ব 130 কনষ্টিটিউশনাল এমেন্ডমেন্ট এক্ট ডাইৰেক্টলি জাম্প ফ্ৰম 106 টু 130 কিয় কৰিলো বাজৰ যিকেইখন আছিলে এইখন আছিলে বিল যিখন ল্যাপস হৈ গল যিকেইখন কি হৈ গল ল্যাপস হৈ গল যত প্ৰেসিডেন্টৰ সিগনেচাৰ নাপালে তো যেতিয়া আমি পাৰ্লিমেন্টত বিল উত্থাপন কৰো তাতে নাম্বাৰিং দি দিয়া হয় আৰু যদি প্ৰেসিডেন্টৰ সিগনেচাৰ দি দিয়ে হেতু এক্ট হৈ যায় ঠিক আছে তো এক্ট আহাখিনি আমি এক্টৰ হিচাপত পঢ়ো আমি ডাইৰেক্টলি যিখন নিউজত আহে বা আমি যেটো পঢ়ো ঠিক আছে বাকিবিলাক আমি যিখিনি ল্যাপস হৈ গল সেইবিলাকৰ বিল আমাক নালাগে দৰকাৰ নাই যিখিনি পাস হল সেইখিনি আমাক লাগে সেইকাৰণে কনফিউজন হ'ব পাৰে ন 106 ৰ পৰা ডাইৰেক্টলি কেনেকৈ 130 জাপ মাৰিলো বিকজ মাজৰ যিখিনি আছিল সেইবিলাক সকলোবিলাক বিলবিলাক আছিলে বাট প্ৰেসিডেন্টেৰ কোনো সিগনেচাৰ নহল তাতে সেইকাৰণে সেই বিলবিলাক ল্যাপস হৈ গল ঠিক আছে এইখন আছে এতিয়া 130 এমেন্ডমেন্ট বিল হয় এইখনো বিল হৈ আছে এতিয়ালৈকে যদি এইখনো প্ৰেসিডেন্টে সিগনেচাৰ নামাৰে বা পাৰ্লিমেন্টত পাস নহয় তেতিয়ালৈকে কিন্তু এক্ট নহব দ্যাটস হোৱাট মেবি 131 132 তেতিয়ালৈকে আমাৰ এক্ট হৈ নাযায় ঠিক আছে বুজি পাইছা মেইনলি কনসেপ্টটো কি হৈ আছে ইয়াতে how constitutional amendment bills are numbered ঠিক আছে constitutional amendment bill khon keneko number dia hoy every time a bill introduced in parliament it gets running number in the constitutional amendment bill series so pass hok no hok jetia bill ekhon uthapon kora hoy parliament ot tak numbering di dia hoy 106 107 110 to 130 khon hoy ase then bisot ji kon bill pass koribo 131 132 eneke numbering di thakibo ঠিক আছে example if today the government brings a new amendment bill it might be 107 অর্থাৎ 106 এর পিছত 106 এর পিছত কি 107 এতিয়া 130 চলি আছে কালিলৈকে যদি আৰু এখন বিল আনি দিয়ে গভৰ্ণমেণ্টে টোটাল কি বুলি কোৱা হ'ব 131 ঠিক আছে তো এনেকৈ নাম্বাৰিং দি দিয়া হয় তো এইবিলাক পাস হক না বিল হে হৈ আছে একটো হোৱা নাই ন তো এইবিলাক নাম্বাৰিং দি দিয়া হয় দেন সাম অফ দিস বিল গেট পাসড সেইবিলাক বিল কিছুমান পাস হৈ যায় প্ৰেসিডেন্টৰ সিগনেচাৰ হৈ যায় দেন দে অফিচিয়ালি বিকাম দা কনষ্টিটিউশনাল এমেন্ডমেন্ট এক্ট যদি বিলখন পাস হৈ গল প্ৰেসিডেন্টৰ সিগনেচাৰ পাই গল সেইখন আমি কি হৈ যাব কনষ্টিটিউশনাল এমেন্ডমেন্ট এক্ট যেটো আমি ডাইৰেক্টলি পঢ়িম ষ্টাডি কৰিম আৰু যদি সেইখন বিল পাস হৈ না যায় পাৰ্লিমেন্টত প্ৰেসিডেন্টৰ সিগনেচাৰ নামাৰে সেইখন বিল ল্যাপস হৈ গল বাট নাম্বাৰিংটো থাকিলে নহয় নেকি নাম্বাৰিং তেনেকৈ ৰাখিলে এক্সাম্পল কনষ্টিটিউশন 106 এমেন্ডমেন্ট এক্ট এখন 2023 পাস হৈ গল but some bill never pass lapse withdraw rejected the number still counted ঠিক আছে নাম্বাৰ still counted হৈ থাকিব এতিয়া এখন যদি পাস হৈ যায় 130 হৈ যাব যদি এখন পাস নহয় দেন 131 132 যেতিয়ালৈকে পাৰ্লিমেন্টত বিল পাস হৈ না যায় ফৰ এক্সাম্পল এখনো পাস নহল দেন 135 নাম্বাৰ বিলখন বলে পাস হৈ বলে প্ৰেসিডেন্টৰ সিগনেচাৰ হৈ গল দেন সেইখন আমি পঢ়িম 135 কনষ্টিটিউশন এমেন্ডমেন্ট এক্ট হেতুটো
106 পিছত 107 108 109 নাম্বাৰিং হৈ আছে বাট সেই বিলকেইখন লেপছ হৈ গ'ল পাছ নহ'ল পাৰ্লিয়ামেণ্টত যদি বিলৰ পৰা এক্ট হৈ যায় তেতিয়াহে আমি পঢ়িম সেইটোতো ক'লো যে 106 পিছত 107 129 লৈকে সেইখন গোটেইবিলাক বিল নাম্বাৰিং দি দিয়া হ'ল আৰু সেইখন পাছ নহ'ল পাছে নহ'ল এইখন নিউজত আছে কাৰণে এইখন পঢ়ি আছোঁ আমি এইখনো এতিয়ালৈকে পাছ হোৱা নাই যদি এইখনো পাছ নহয় এইখনো আমি নপঢ়োঁ যদি এইখন পাছ হৈ যায় দেন আমি এইখন পঢ়িম 130 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট আগৰ মাজৰ যিখিনি গেপ 106ত পাছ হৈ গ'ল সেইখন পাৰিলে আমি 106 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট বুলি পঢ়িলোঁ তো 106ৰ পৰা 129 লৈকে সেইকেইখন আছিলে তোমাৰ কি বিল হৈ আছিলে বাট সেইবিলাক কি হৈ গ'ল পাছ নহ'ল পাৰ্লিয়ামেণ্টত নাম্বাৰিংটো ঠিকেই আছিলে বাট পাছ নহ'ল যে বুজি পাইছে ন পাছ নহ'ল সেইকাৰণে সেইখন আমি নপঢ়োঁ সেইখন আমাক দৰকাৰ নাই নালাগে পাছে নহ'ল যিহেতু বিল তো এইখন নিউজত আছে কাৰণে এইখন আমি পঢ়ি আছোঁ এতিয়ালৈকে বাট এইখনো যদি কালিলৈকে পাছ নহয় এইখনো নালাগে 130 পিছত 131 আহিব 132 আহিব ফৰ এক্সাম্পল 140 বোলে নতুন বিল এখন পাছ হ'ল সেইখন পাছ হৈ পেলাই প্ৰেচিডেণ্টৰ ছিগনেচাৰ হৈ গ'ল দেন আমি পঢ়িম 130 কনষ্টিটিউশ্যন দেন আমি ফৰ এক্সাম্পল 150 এইখন ছাপ'জ 130খনো পাছ নহ'ল নাম্বাৰিংটো চলি থাকিব তেনেকৈ 131 132 এনেকৈ চলি থাকিব দেন 150 নম্বৰ বিলখন বোলে পাছ হৈ গ'ল পাৰ্লিয়ামেণ্টত দেন প্ৰেচিডেণ্টৰ এক্সেণ্টটো পাই গ'ল ছিগনেচাৰো পাই গ'ল দেন আমি তেতিয়া পঢ়িম 150 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট ডাইৰেক্টলি 106ৰ পৰা 150 লৈকে জাপ মাৰিম মাজৰ বিলকেইখন ডেট মিনছ কি পাছ নহয় এটা নাম্বাৰিং 7 থাকিব 106খন পাছ হৈ গ'ল কাৰণে আমি এক্ট হিচাপে পঢ়িলোঁ দেন তাৰপিছত আহিলে কি 107 108 সেইখন বিল হৈ আছে এতিয়ালৈকে 130 লৈকে এইখন বিলে হৈ আছে যদি নাম্বাৰিংটো 7 থাকিব বিলে হৈ আছে যদি পাছ হৈ যায় ছাপ'জ এইখন বিল পাছ হৈ গ'ল দেন আমি পঢ়িম 130 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট বিলটো বহুত উঠাই দিয়ে ন পাছ নহয় লাষ্ট পাছ হৈছিলে এইখন অৰ্থাৎ সেইকাৰণে আমি এইখন এক্ট বুলি ধৰোঁ তো বিলৰ পৰা এক্ট হৈ যায় যেতিয়া পাছ হৈ যায় তো এইখন 100 এমেণ্ডমেণ্ট এক্ট 2015ত আহিছিলে যিখন পাছ হৈছিলে লেণ্ড বাউণ্ডেৰী এগ্ৰিমেণ্ট উইথ বাংলাদেশ দেন 101st এমেণ্ডমেণ্ট এক্ট 2016 GST ইণ্ট্ৰডিউচ কৰিছিলোঁ ঠিক আছে 102 এমেণ্ডমেণ্ট এক্ট 2018 কনষ্টিটিউশ্যনেল ষ্টেটাছ দিছিলোঁ আমি নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ NCBC দেন 103rd 10% ৰিজাৰ্ভেশ্যন দিছিলোঁ ইকনমিকেলি উইকাৰ ছেকশ্যনক EWS অ'কে 104th আমি ৰিজাৰ্ভেশ্যন এক্সটেণ্ডেড কৰিছিলোঁ 10 ইয়াৰ্ছলৈকে আৰু এংলো ইণ্ডিয়ানবিলাক নোহোৱা কৰিছিলোঁ আৰু এই যিখন নাম্বাৰিং ডাইৰেক্টলি গোটেইবিলাক পাছ হৈ গ'ল কণ্টিনিউ হিচাপত চলি আছে মানে এতিয়া 130খন যদি পাছ হৈ যায় 130 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট যোনখন আমি পঢ়ি আছোঁ কালিলৈকে ছাপ'জ পাৰ্লিয়ামেণ্টে আৰু এখন বিল উঠালে সেইখন নাম্বাৰিং কিমান হ'ব 131 সেইখনো বোলে পাছ হৈ গ'ল 131 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট 130 নেক্সট আহিব 133 চৰি 132খন বোলে পাছ নহ'ল 130 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল হৈ থাকিলে এইখন দেন 133খন পাছ উঠাব 134 135 উঠাব 135খন বোলে পাছ হৈ গ'ল দেন 135 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট নাম্বাৰিং 7 থাকিব যদি পাছ হৈ যায় এক্ট হৈ যাব পাছ নহ'লে বিল ঠিক আছে বাকী 105 তোমাক ষ্টেট গভৰ্ণমেণ্টক আইডেণ্টিফাই কৰাৰ কাৰণে OBC লিষ্টৰ কাৰণে দিছিলে সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট 106 33% ৰিজাৰ্ভেশ্যন দিছিলে ঠিক আছে 106খনত 33% ৰিজাৰ্ভেশ্যন দিছিলে এতিয়া 107খন আমি কিয় পঢ়া নাই বিকজ সেইখন পাছে নহ'ল বিলে হৈ থাকিলে এক্ট নহ'লে তো এক যদি নহয় কাম নাই এখন লেপছ হৈ গ'ল দৰকাৰ নাই না আমাক অ'কে এতিয়া নেক্সট আনটিল যেতিয়ালৈকে বিলৰ পৰা এক্ট নহয় তেতিয়ালৈকে আমি সেইখন আমাক দৰকাৰ তো বিলৰ পৰা এক্ট যিখন হ'ব সেইখন আমাক লাগিব কাৰণ সেইখন এক্ট হোৱা মিনছ কি ইমপ্লিমেণ্ট হৈ গ'ল এক্ট হোৱা মিনছ কি ইমপ্লিমেণ্ট হৈ যাব এক্ট নোহোৱা মিনছ কি ইমপ্লিমেণ্টে হোৱা নাই যিখন ইমপ্লিমেণ্ট নোহোৱাই নাই সেইখন আমাক দৰকাৰে নাই যিখন ইমপ্লিমেণ্ট হৈছে সেইখন আমাক লাগিব বুজি পাইছে ঠিক আছে তো নাম্বাৰিংবিলাক 7 থাকিব নাম্বাৰিংবিলাক 7 থাকিব যদি পাছ হৈ যায় এক্ট পাছ নহ'লে বিল চিম্পল নাম্বাৰিং 7 থাকিব তো এক্ট মিনছ কি ছাকচেছফুলি এমেণ্ডমেণ্ট যিহেতু লাষ্ট হৈছিলে 106 তাৰপিছত যিমানবিলাক আছিলে সেইবিলাক ছাকচেছফুলি পাছ হোৱা নাই ঠিক আছে তো বিল হ'ল অল এটেম্প ইনক্লুডিং ফেইল অৰ পেণ্ডিং যিমান ফেইল হওক পেণ্ডিং হওক সেইবিলাক সকলোবিলাক বিল আৰু বিলখন যদি পাছ হৈ যায় তাক কোৱা হয় এক্ট ঠিক আছে বিলখন পাছ হৈ গ'লে তাক কোৱা হয় এক্ট আৰু পাছ নহ'লে তাক কোৱা হয় বিল বাট নাম্বাৰিং 7 থাকিব নাম্বাৰিং কাউণ্টিং হৈ থাকিব কালিলৈকে আৰু আজি বোলে আৰু এখন বিল উত্থাপন কৰিছে 131 হ'ব কালি পৰহিলৈকে আকৌ উত্থাপন কৰিছে 132 হ'ব তো যেতিয়ালৈকে পাছ নহয় নাম্বাৰিং 7 থাকিব কেৱল যদি পাছ হৈ যায় বিলৰ পৰা এক্ট হৈ যাব
বিল ৱৰ্ডটো গুচি পেলাই এক্ট হৈ যাব ঠিক আছে বাকি বিলে হৈ থাকিব তো এক্ট হ'ল সাকসেসফুল বিল হ'ল ফেইলড নেক্সট নতুন 15 ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া 15 নম্বৰ ভাইস প্ৰেসিডেন্ট সিপি ৰাধাকৃষ্ণন ইম্পৰ্টেন্ট মনত ৰাখিবা নিউ ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া আৰু ভাইস প্ৰেসিডেন্ট যিজন থাকে সেইখন ৰাজ্যসভাৰ এক্স অফিচিও চেয়াৰম্যান হয় অৰ্থাৎ প্ৰিজাইডিং অফিচাৰ অফ দা হাউস তো প্ৰিজাইডিং অফিচাৰ যিজন লোকসভা থাকে তাক কোৱা হয় স্পিকাৰ আৰু যিজন ৰাজ্যসভা থাকে তাক কোৱা হয় কি চেয়াৰম্যান ঠিক আছে প্ৰিজাইডিং অফিচাৰ বুলি নৰ্মেলি আমি কওঁ যিজন মেইন লিডাৰ থাকিব হাউসৰ ওকে যদি সেইখন লোকসভাৰ হয় হেতু কোৱা হ'ব তোমাক কি লোকসভাৰ প্ৰিজাইডিং অফিচাৰজনক কোৱা হ'ব স্পিকাৰ ৰাজ্যসভাৰ প্ৰিজাইডিং অফিচাৰজনক কোৱা হ'ব চেয়াৰম্যান বা চেয়াৰ পাৰ্সন ঠিক আছে আৰু যোনজন চেয়াৰম্যান থাকিব তেৱে হয় ভাইস প্ৰেসিডেন্ট তো ভাইস প্ৰেসিডেন্টজন ভাইস প্ৰেসিডেন্ট হিচাপেও কাম কৰে চেয়াৰম্যান হিচাপেও কাম কৰে ঠিক আছে তো 15 নম্বৰ ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া সিপি ৰাধাকৃষ্ণন ৰিসেন্টলি কি হ'ল ইলেক্ট হ'ল তেওঁ ঠিক আছে তো অফিস অফ ভাইস কিছুমান আৰ্টিকেল আছে মনত ৰাখিবা ডাইৰেক্টলি কোৱেশ্চন ফ্যাক্চুৱেল কোৱেশ্চন দিব আৰ্টিকেলৰ ওপৰত আৰ্টিকেল 63 কি কৈছে দেয়াৰ শ্যাল বি এ ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া দে আমাৰ দেশত ভাইস প্ৰেসিডেন্ট এজন থাকিব তো ডাইৰেক্টলি কোৱেশ্চন সুধিব পাৰে মেনি তো স্টেট গভৰ্ণমেন্টৰ ডিপাৰ্টমেন্টাল এক্সাম কিছুমানত আৰ্টিকেল 63 ৰিলেট টু হোৱাট আৰ্টিকেল 63 ৰিলেট টু ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া সিম্পল আৰ্টিকেল 64 ভাইস প্ৰেসিডেন্টৰ কি হয় ৰাজ্যসভাৰ চেয়াৰম্যান হয় তো খুদিব পাৰে যে কোনটো আৰ্টিকেলত কৈছে যে ভাইস প্ৰেসিডেন্টজন ৰাজ্যসভাৰ চেয়াৰম্যান হয় আৰ্টিকেল 64 ঠিক আছে আৰ্টিকেল 65 ভাইস প্ৰেসিডেন্ট এক্ট এজ প্ৰেসিডেন্ট ইফ ভ্যাকেন্সি এৰাইজ প্ৰেসিডেন্ট ইজ আনএবল টু পাৰফৰ্ম দ্যাট মিন্স প্ৰেসিডেন্ট থাকিব প্ৰেসিডেন্টে যদি কিবা গা বেয়া হ'ল বা কিবা কাৰণত প্ৰেসিডেন্টে নিজৰ ডিউটি পাৰফৰ্ম কৰিব পৰা নাই এবসেন্ট হৈ আছে সেই এবসেন্ট থকা কেইদিন ভাইস প্ৰেসিডেন্টে প্ৰেসিডেন্ট হিচাপে কাম কৰিব ঠিক আছে সেই এবসেন্ট থকা কেইদিন ভাইস প্ৰেসিডেন্টে প্ৰেসিডেন্ট হিচাপে কাম কৰিব আৰু এই লাইনটো ক'ত লিখা আছে আৰ্টিকেল 65 ঠিক আছে During this period, VP has all the power, emolument, allowances, privilege of the president. Nimel statistic denose ame baru. So jetia vice president president hisabe thakibo. Tetia president jikhini privilege pai. President jikhini khubida pai. Gotekhini kone pabo vice president jone pabo. ঠিক আছে তেতে গোটেখিনি সুবিধা কোনে পাব ভাইস প্ৰেসিডেন্ট জনে পাব অৰ্থাৎ প্ৰেসিডেন্ট যদি এবসেন্ট থাকে সেই টাইম পিৰিয়ড খিনিৰ কাৰণে কোনে মেনেজ কৰিব ভাইস প্ৰেসিডেন্টে প্ৰেসিডেন্ট হিচাপে কাম কৰিব আৰু যেতিয়া ভাইস প্ৰেসিডেন্টে প্ৰেসিডেন্ট হিচাপে কাম কৰে তেতিয়া প্ৰেসিডেন্টৰ যিখিনি সুবিধা পায় বাংলো পাব ঘৰ পাব যিখিনি এলাউন্সেস পাব সেইখিনি তেও পাব কাৰণ তেও প্ৰেসিডেন্ট হিচাপে কাম কৰি আছে ন টেম্পৰাৰী টাইম পিৰিয়ডৰ কাৰণে হলো তেও প্ৰেসিডেন্ট হিচাপে কাম কৰি আছে ঠিক আছে গোটেখিনি সুবিধা পাব And all official expenses of the VP office are charged upon the Consolidated Fund of India, not subject to vote of Parliament. Consolidated Fund of India কি হয় তো static class চাম জাস্ট মনত ৰাখি থৈ দিয়া যে ভিমান বিলাক ভাইস প্ৰেসিডেন্টৰ এক্সপেন্সেস হ'ব এই সকল বিলাক ফান্ডিং কৰ পৰা আহিব কনসলিডেটেড ফান্ড অফ ইণ্ডিয়াৰ পৰা আহিব আমাৰ ইণ্ডিয়াত তিনিটা ফান্ড আছে কনসলিডেটেড ফান্ড অফ ইণ্ডিয়া কন্টিনজেন্সি ফান্ড অফ ইণ্ডিয়া এণ্ড পাব্লিক একাউণ্টছ অফ ইণ্ডিয়া ঠিক আছে এইখিনি পিছত ষ্টেটিকত চাম আমি বিকজ ইয়াতে টাইম লাগিব নহ'লে আকৌ আৰু ৰ্যাঙ্ক কিমান সেকেন্ড হয় ভাইস প্ৰেসিডেন্টৰ ফাৰ্স্ট ৰ্যাঙ্কাৰ প্ৰেসিডেন্ট অফ ইণ্ডিয়া তো ইম্পৰ্টেন্ট অকল এইখিনিয়ে মনত ৰাখিবা প্ৰথম কথা হ'ল এই ডাইৰেক্ট কোৱেশ্চন সুধিব আৰ্টিকেল 63 কাৰ লগত ৰিলেটেড ভাইস প্ৰেসিডেন্টৰ লগত ৰিলেটেড ঠিক আছে আৰ্টিকেল 64 কাৰ লগত ৰিলেটেড ভাইস প্ৰেসিডেন্টৰ লগত ৰিলেটেড আৰ্টিকেল 64 ত কি কৈছে যে ভাইস প্ৰেসিডেন্টজনে এক্স অফিচিয়েল চেয়াৰম্যান হয় কোন ৰাজ্যসভাৰ তো দ্যাট মিন্স ৰাজ্যসভাৰ চেয়াৰম্যান আৰু ভাইস প্ৰেসিডেন্ট এজনে মানুহ কত কৈছে আৰ্টিকেল 64 আৰু আৰ্টিকেল 65 ত কি কৈছে যদি হে প্ৰেসিডেন্ট এবসেন্ট থাকে সেই টাইমখিন পিৰিয়ডৰ কাৰণে ভাইস প্ৰেসিডেন্টে প্ৰেসিডেন্টৰ কাম কৰিব ঠিক আছে এটো কত কৈছে আৰ্টিকেল 65 তো এই তিনিটা আৰ্টিকেল মনত ৰাখিবা কোৱেশ্চনছ খুদিব পাৰে ডাইৰেক্টলি বিকজ ভাইস প্ৰেসিডেন্ট অফিস নিউজত আছে এলিজিবিলিটি কি সিটিজেন অফ ইণ্ডিয়া অবভিয়াসলি হ'ব লাগিব আমাৰ দেশৰ নাগৰিক হ'ব লাগিব সিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব ঠিক আছে 35 প্লাস ইয়ার্স হ'ব লাগিব এজ লিমিট আছে ইয়াতে 35 প্লাস এজ হ'ব লাগিব কোৱালিফাইড হ'ব লাগিব ৰাজ্যসভাৰ মেম্বাৰৰ ইলেকশ্যনৰ কাৰণে কোৱালিফিকেশন থাকিব লাগিব তেও ৰাজ্যসভা মেম্বাৰৰ কাৰণে আৰু ক্যান নট হোল্ড এনি অফিস অফ প্ৰফিট আন্ডাৰ ইউনিয়ন ষ্টেট অৰ কন্ট্ৰোল অথৰিটিজ অফিস অফ প্ৰফিট হোল্ড কৰিব নোৱাৰিব অফিস অফ প্ৰফিট দ্যাট মিন্স কি এনেকুৱা এটা ফাইনেন্সিয়েল অফিস গভৰ্ণমেণ্টৰ এটা ফাইনেন্সিয়েল অফিস যৰ পৰা ফাইনেন্স পায় ফৰ এক্সাম্পল তুমি গভৰ্ণমেণ্টৰ যিকোনো পোষ্টত তুমি হোল্ড কৰিব নোৱাৰিব ফৰ এক্সাম্পল তুমি গভৰ্ণমেণ্টৰ অফিচাৰ হৈ আছা তুমি এফালে খেলিব নোৱাৰা বিকজ সেই অফিসটোৰ পৰা তুমি কি পাইছা পইচা পাই আছা তো এটা ফাইনেন্সিয়েল অফিস তুমি হোল্ড কৰিব নোৱাৰা আন্ডাৰ দা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ঠিক আছে অফিস অফ প্ৰফিট
তো সেই হ'ব নালাগিব দেন সেইটো হ'ল এলিজিবিলিটি ক্ৰাইটেৰিয়া একৰ্ডিং টু আৰ্টিকল 66 দ্যাট মিন্স সিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট মনত ৰাখিব বা কুৱেশ্যন ডাইৰেক্টলি সুধিব পাৰে প্ৰিলিমছত আমাৰ কি হ'ব লাগিব 35+ ইয়াৰ্ছ হ'ব লাগিব ৰাজ্যসভা মেম্বাৰৰ কাৰণে কোৱালিফিকেশ্যন থাকিব লাগিব আৰু অফিচ অফ প্ৰফিট হোল্ড কৰিব নালাগিব দ্যাট মিন্স গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰত এনি অফিচ তেওঁ হোল্ড কৰিব নালাগিব ঠিক আছে নেক্সট ইলেকশ্যন প্ৰচেছ আৰ্টিকল 66 ইলেকশ্যন তেওঁ ইলেক্টৰেল কলেজ যিখন থাকিব ক'ত কোন মানুহ কোন মেম্বাৰে ভোট দিব পাৰ্লিয়ামেণ্টৰ এমপি বিলাকে ভোট দিব তেওঁ ষ্টেটৰ এমএলএ বিলাক ভোট নিদিয়ে ঠিক আছে বাট প্ৰেচিডেণ্টৰ ইলেকশ্যনত ষ্টেটৰ এমএলএ বিলাকেও ভোট দিয়ে পাৰ্লিয়ামেণ্টৰ এমপি বিলাকেও ভোট দিয়ে বাট ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যনত কোনে ভোট দিব অনলি এমপি পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়াৰ তাতে ষ্টেটৰ এমএলএৰ একো ৰোল নাই ঠিক আছে ষ্টেটৰ এমএলএৰ একো ৰোল নাই আৰু যেটো প্ৰসেস হ'ব প্ৰপৰচনেল ৰিপ্ৰেজেন্টেশন বাই মিন্স অফ সিঙ্গল ট্ৰান্সফাৰেবল ভোট যেটো পঢ়িম আমি ক্লাছত ঠিক আছে এটো আধা ঘণ্টা নহলে ইয়াতে লাগিব তো এটা যেটো প্ৰসেসত ভোটিং স্টাৰ্ট হ'ব হেটো হ'ল ইনডাইৰেক্ট ইলেকশ্যন নট দা ডাইৰেক্ট ইলেকশ্যন ডাইৰেক্ট ইলেকশ্যন মিন্স কি আমি ভোট দিছো আমি ভোট দিয়াটো হ'ল ডাইৰেক্ট ইলেকশ্যন যেনেকৈ আমি এমএলএ বিলাকক ভোট দিওঁ এমপি বিলাকক ভোট দিওঁ তো এমএলএ ৰিসেন্টলি এমপি ইলেকশ্যন হৈ গ'ল ঠিক আছে এমএলএ ইলেকশ্যন আহি আছে 2026ত তো আমি কি কৰিম ডাইৰেক্ট ভোট দিম হেটো হ'ল ডাইৰেক্ট ইলেকশ্যন বাট এওঁলোকক আমি ভোট নিদিওঁ এওঁলোকক কোনে ভোট দিব আমাৰ ৰিপ্ৰেজেণ্টেটিভে ভোট দিব আমি এমপিক জিকালোঁ এমপিজনে তেওঁক জিকাব এওঁ কোনে ভোট দিব এমপি বিলাকে ভোট দিব ঠিক আছে আৰু যেটো প্ৰসেস প্ৰপৰচনেল ৰিপ্ৰেজেন্টেশন বাই মিন্স অফ সিঙ্গল ট্ৰান্সফাৰেবল ভোট তো ক্লাছত চাম পলিটিক্স ক্লাছত কি হয় এটো ঠিক আছে সিস্টেম হ'ল এটো সিক্ৰেট বেলটত ভোট হ'ব দ্যাট মিন্স সিক্ৰেট ভোটিং যেনেকৈ আমাৰ সিক্ৰেট ভোটিং হয় ন কোনে কাক ভোট দিয়ে গম পাই জানো নাপায় ন তো ইয়াতো সিক্ৰেট ভোটিং হ'ব ঠিক আছে এইখিনি ফ্যাকচুৱেল ইনফৰমেশ্যন মনত ৰাখিব ফ্যাকচুৱেল ইনফৰমেশ্যনখিনি টাৰ্ম এণ্ড ৰিমুভেল একৰ্ডিং টু আৰ্টিকল 67 টাৰ্ম অফ অফিচ কিমান থাকিব অবভিয়াছলি 5 ইয়াৰ্ছ ঠিক আছে অবভিয়াছলি আমাৰ 5 ইয়াৰ্ছ থাকে ন সকলোবিলাকৰে প্ৰায় 5 ইয়াৰ্ছ থাকিব ৰেজিগনেশ্যন মনত ৰাখিবা ভাইচ প্ৰেচিডেণ্টে ৰেজিগনেশ্যন লেটাৰ দিব কাক প্ৰেচিডেণ্ট অফ ইণ্ডিয়া প্ৰেচিডেণ্টে ৰেজিগনেশ্যন লেটাৰ দিব কাক ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ঠিক আছে তো ভাইচ প্ৰেচিডেণ্ট যেতিয়া ৰিজাইন দিব ৰেজিগনেশ্যন লেটাৰ কাক দিব প্ৰেচিডেণ্ট অফ ইণ্ডিয়াক ৰিজাইন দিব এইবিলাক এটা লাইনৰ ওপৰত কুৱেশ্যন সোধে প্ৰিলিমছত ৰিমুভেল কেনেকৈ ৰিমুভেল হয় ভাইচ প্ৰেচিডেণ্ট কেন বি ৰিমুভ বাই ৰাজ্যসভা ৰিজলিউশ্যন পাছ বাই মেজৰিটি অফ অল দ্য ডেন মেম্বাৰ অফ দ্য কাউন্সিল অফ ষ্টেট ডেট মিন্স এফেক্টিভ মেজৰিটি মই কৈছিলোঁ ন মেজৰিটি চাৰিটা টাইপৰ থাকে চিম্পল মেজৰিটি এবছলিউট মেজৰিটি এফেক্টিভ মেজৰিটি আৰু স্পেচিয়েল মেজৰিটি তো এওক যেটো মেজৰিটি থ্ৰুৱেদি ৰিমুভ কৰা হ'ব সেই মেজৰিটিটোৰ নাম হ'ল তোমাৰ এফেক্টিভ মেজৰিটি ঠিক আছে সিদিনা যে আমি এখন বিল চাইছিলোঁ দ্যাট মিন্স 6 শেডিউল কৰাৰ কাৰণে কি মেজৰিটি লাগে স্পেচিয়েল মেজৰিটি লাগে ঠিক আছে তো ভাইচ প্ৰেচিডেণ্ট ৰিমুভ কৰাৰ কাৰণে কি মেজৰিটি লাগে এফেক্টিভ মেজৰিটি লাগে তো তাত টোটেল 4টা টাইপৰ মেজৰিটি আছে যে আমি ক্লাছত পঢ়িম ডিটেইলছত তোমাৰ সিম্পল মেজৰিটি এবছলিউট মেজৰিটি এফেক্টিভ মেজৰিটি আৰু স্পেচিয়েল মেজৰিটি আৰু স্পেচিয়েল মেজৰিটিৰো কেইটামান টাইপ আছে এটোৰ কাৰণে এটা ক্লাছ আমি কৰিম একচুৱেলি মেজৰিটিৰ ওপৰত তো জাষ্ট এতিয়া মনত ৰাখি থৈ দিয়া ভাইচ প্ৰেচিডেণ্টক যেতিয়া আমি ৰিমুভ কৰিম কি মেজৰিটি ইউজ কৰিম আমি এফেক্টিভ মেজৰিটি বিকজ যেতিয়া মেজৰিটি এফেক্টিভ মেজৰিটি পঢ়িম তেতিয়া জাষ্ট লিংক কৰিবা তোমালোকে যে ভাইচ প্ৰেচিডেণ্টকো এইটো মেজৰিটি থ্ৰুৱেদি ৰিমুভ কৰা হ'ব ঠিক আছে পাৰ্লিয়ামেণ্টত ৰিজলিউশ্যন পাছ কৰি পেলাই তাৰপিছত তোমাৰ ৰাজ্যসভাৰ পৰা গৈ পেলাই বিল কলৈকে যাব লোকসভালৈকে যাব লোকসভা এগ্ৰি কৰিব লাগিব দেন ভাইচ প্ৰেচিডেণ্ট ৰিমুভ আৰু মিনিমাম 14 ডেজৰ নটিচ পিৰিয়ড এটা দিব লাগিব ভাইচ প্ৰেচিডেণ্টক এইবিলাক সব অলৰেডি ষ্টেটিকত চামে অবভিয়াছলি এইবিলাক সব ষ্টেটিকৰ পাৰ্ট আৰু কণ্টিনিউৱেশ্যন যেতিয়ালৈকে নতুন ভাইচ প্ৰেচিডেণ্ট ইলেক্ট হৈ পেলাই নাহে তেতিয়ালৈকে তেওঁ কিন্তু ভাইচ প্ৰেচিডেণ্ট হৈ থাকিব নতুন আহিলে তেওঁ গ'ল ঠিক আছে নতুন আহিলে তেওঁ গ'ল বাছ ইম্পৰ্টেণ্ট এইটোৱে যে তেওঁক কাক ৰেজিগনেশ্যন দিব টেনিউৰ কিমান কোনটো মেজৰিটিত বিল পাছ হয় তেওঁৰ ৰিমুভেলৰ ক্ষেত্ৰত এফেক্টিভ মেজৰিটি 5 ইয়াৰ্ছ তেওঁৰ টাৰ্ম আৰু ৰেজিগনেশ্যন কাক দিব প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ঠিক আছে ৰেজিগনেশ্যন দিব প্ৰেচিডেণ্ট অফ ইণ্ডিয়া প্ৰেচিডেণ্ট যদি এবচেণ্ট থাকে প্ৰেচিডেণ্টৰ জেগাত কোন আহিব ভাইচ প্ৰেচিডেণ্টে কাৰ কাম কৰিব প্ৰেচিডেণ্টৰ কাম কৰিব বাট ভাইচ প্ৰেচিডেণ্টৰ আৰু এটা কাম কৰে ভাইচ প্ৰেচিডেণ্টজন তেওঁতো হয়ে তেওঁ কি হয় ৰাজ্যসভাৰ চেয়াৰমেনো হয় ঠিক আছে তেওঁতো ভাইচ প্ৰেচিডেণ্ট হৈ আছে বা তেওঁ ৰাজ্যসভাৰ চেয়াৰমেনো হয় ঠিক আছে ৰাজ্যসভাৰ তেওঁৰ কি হয় চেয়াৰমেনো হয় তো যেতিয়া তেওঁ প্ৰেচিডেণ্টৰ পোষ্টত যাব
ৰাজ্যসভাৰ পোষ্টত কোন থাকিব ডেপুটি ৰাজ্যসভা চেয়াৰমেন তেতিয়া থাকিব ডেপুটি চেয়াৰমেন অফ ৰাজ্যসভা ঠিক আছে যদি ডেপুটি চেয়াৰমেন এবসেন্ট থাকে দেন কোন থাকিব ভাইস প্ৰেসিডেন্ট গল প্ৰেসিডেন্টৰ তাত ভাইস প্ৰেসিডেন্ট বৰ্তমান কি হৈ আছে প্ৰেসিডেন্ট হৈ আছে টেম্পৰাৰী টাইম পিৰিয়ডৰ কাৰণে তো প্ৰেসিডেন্টৰ চেয়াৰমেন নহয় এফালে গুচি গল এফালে চেয়াৰমেন পোষ্টটো খালী হৈ গল কাৰণ তেওঁ তাতে গুচি গল তো তেওঁ তেতিয়া কোন হ'ব ডেপুটি চেয়াৰমেন হ'ব চেয়াৰমেন ৰাজ্যসভা ডেপুটি চেয়াৰমেনজন চেয়াৰমেনৰ কাম কৰিব যদি ডেপুটি চেয়াৰমেন নাথাকে কোন হ'ব পেনেল ঠিক আছে তেওঁ কৈছিল ন পেনেল তো পেনেল মেম্বাৰ থাকিব ৰাজ্যসভাৰ ভিতৰত এটা গ্ৰুপ থাকিব যাক কোৱা হয় পেনেল পঢ়িম এইবিলাক লাংখং পূজা তিৱা জাতিৰ হয় লাংখং পূজা ঠিক আছে তিৱা জাতিক আৰু কি জাতি নামেৰে জনা যায় পপুলাৰ নন এজ লালুং ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট লাংখং পূজা ওকে The Tiwa tribe of Assam recently celebrated their traditional Langkhong Puja festival হয় তোমার হারভেস্ট ফেস্টিভেল গুড হারভেস্টৰ কাৰণে ৰবি সিজনৰ কাৰণে ঠিক আছে ৰবি আৰু খৰিফ ইয়াতে আহিলে তোমাৰ ডিফাৰেন্সেস বিটুইন ৰবি ক্ৰপ এন্ড খৰিফ ক্ৰপ ৰাইস ৰবি ক্ৰপ নে খৰিফ ক্ৰপ তো ফাৰ্স্ট ইনফৰমেশন হল লাংখং পূজা কাৰ লগত ৰিলেটেড তিৱা জনজাতিৰ লগত ৰিলেটেড যাক আমি লালুং বুলিও কওঁ ঠিক আছে আৰু কেতিয়া হারভেস্ট কৰা হয়টো কোটো টাইমত ৰবি সিজনত তো ৰবি সিজন তেওঁলোকে গুড হারভেস্টিংৰ কাৰণে তেওঁলোকে পূজা কৰে যাক কোৱা হয় লাংখং পূজা তিৱা জনজাতিসকলে ফাৰ্স্ট ইনফৰমেশন গম পালা প্ৰিলিমছত ইয়ালৈকে আহিব ঠিক আছে প্ৰিলিমছত ইয়ালৈকে আহিব মন্তব্য কোনটো মেইনলি সুধিব লাংখং পূজা কোনটো ট্ৰাইবৰ লগত ৰিলেটেড সিম্পল হেনেকৈ সুধিব APSC বা ডিপাৰ্টমেণ্টেল এক্সাম কাৰ লগত তিৱা জনজাতিৰ লগত ৰিলেটেড প্ৰথম কথা হ'ল এইটো ৰবি সিজন তো ট্ৰেডিশনাল সোশিও ৰিলিজিয়াছ ফেস্টিভেল হয় তিৱা কমিউনিটি যাক তোমাক তিৱা কোৱা হয় লালুং বুলিও ট্ৰাইব অফ আসাম আৰু যাতে তোমাৰ ব্লেছিংছ পায় যাতে তোমাৰ এগ্ৰিকালচাৰ ভাল হয় ঠিক আছে সেইটো কাৰণে পূজা কৰা হয় আৰু যিমানবিলাক আছে ট্ৰাইবৰ তোমাৰ আমাৰ যিমানবিলাক কালচাৰ সকলোবিলাক কি হয় তোমাৰ এগ্ৰিকালচাৰ লগতে ৰিলেটেড হয় ন বিহু কিহৰ লগত ৰিলেটেড এগ্ৰিকালচাৰ বহাগ বিহু কাতি বিহু মাঘ বিহু কিহৰ লগত ৰিলেটেড এগ্ৰিকালচাৰ আৰু মেক্সিমাম ফেস্টিভেল কিহৰ লগত ৰিলেটেড এগ্ৰিকালচাৰ ঠিক আছে এটো এটা এগ্ৰিকালচাৰ ফেস্টিভেল খৰিফ ক্ৰপ আৰু ৰবি ক্ৰপ খৰিফ ক্ৰপৰ সিজন হল অনসেট অফ মনসুন ৰেইন যেতিয়া বৰষুণ দিব মনসুন আহিব তেটো কোৱা হ'ব খৰিফ ক্ৰপ কোন খৰালি কাল ঠিক আছে খৰিফ ক্ৰপ উইথ দ্য অনসেট অফ মনসুন ৰেইন জুন জুলাই টাইমত এটা হারভেস্টেড কৰিব সেপ্টেম্বৰ অক্টোবৰ এটা স্টাৰ্ট হল খৰিফ ক্ৰপ যত মনসুন ঠিক আছে অনসেট অফ মনসুন আহিব ওকে বিকজ যেটো মনসুন আহিব তাতে কি লাগিব পানী যেতিয়া মনসুন আহিব তেতিয়া হ'ব কি পানী আৰু ৰাইসক কি লাগে ৰাইস ওয়াটাৰ লাগে ধান খেতিত কি লাগে পানী লাগে ন গোটেই তোমাৰ গোটেই খেতি পথাৰখন কি কৰি দিয়া হয় ফ্লাড কৰি দিয়া হয় সেইকাৰণে কি কৰে যেতিয়া ধান খেতি কৰে মাজে মাজে কি কৰি দিয়ে তোমাৰ এটা বক্স মানে আলি কৰি দিয়ে ন সেইকাৰণে গান আছে ন পকা ধানৰ মাজে মাজে সৰু সৰু আলি তো পানী কৰি ফেলাই কি দিয়া হয় আলি বনাই দিয়া হয় ন ঠিক আছে গানৰ পৰা মন আহা পকা ধানৰ মাজে মাজে সৰু সৰু আলি তো আলি কিয় বনাওঁ আমি পানী দিয়াৰ কাৰণে পানী কাক লাগে ধান খেতিক পানী লাগে ঠিক আছে তো আৰু ধান খেতিক পানী লাগে যেহেতু ধানটো কি হ'ব তোমাৰ খৰিফ ক্ৰপ বাস খৰিফ ক্ৰপ কেতিয়া কৰা হয় যেতিয়া মনসুন আহিব মনসুন মিন্স কি পানী সিম্পল হৈ গ'ল ন হেতুৱে water requirement need more water example rice maize cotton jute sugar cane bajra groundnut soybean এই সকলোবিলাক হল খৰিফ ক্ৰপ নেক্সট কোৱেশ্চন খুদে এটুত বৰবুৰ ৰাইস খৰিফ ক্ৰপ হয় না ৰবি ক্ৰপ হয় এটু কোৱেশ্চন খুদে খৰিফ মিন্স কি পানী ৰবি মিন্স কিষান যত পানী নালাগে সিম্পল খৰিফ মিন্স কি যত পানী লাগে ঠিক আছে জাস্ট গানটো মনত ৰাখিলে হল হৈ গল ওকে নেক্সট আলে তোমাৰ ৰবি মিন্স কি সূৰ্য যত পানী নালাগে হুইটক কি নালাগে পানী নালাগে পানী দিলে হুইট মৰি যাব ওকে ৰবি মিন্স সূৰ্য সন আফটাৰ দা মনসুন সেইকাৰণে যেতিয়া বৰষুণ নহয় তেতিয়া আমি খেতি কৰোঁ আফটাৰ দা মনসুন খৰিফ ক্ৰপ কি হয় অনসেট অফ মনসুন যেতিয়া বৰষুণ দিবলগীয়া থাকে যেতিয়া বৰষুণ আহিব অনসেট অফ মনসুন তেতিয়া সেইটো কি বুলি কোৱা হয় খৰিফ ক্ৰপ ডেট মিন্স কি পানী লাগিব তো পানী লগা যিখিনি খেতি সেইখিনি হ'ল খৰিফ ক্ৰপ যেখানে তোমাৰ ৰাইস সয়াবিন মেইজ সেইবিলাক হ'ল কি খৰিফ ক্ৰপ যত পানী লাগিব সুগাৰ কেন পানী লাগিব ৰবি মিন্স কি সূৰ্য যত সূৰ্য মিন্স কি পানী নালাগে ঠিক আছে তো ৰবি ক্ৰপ কেতিয়া হ'ব আফটাৰ দা মনসুন হলে তো যত পানী নালাগে ঠিক আছে এক্সাম্পল যেনেকৈ হুইট বাৰ্লি মাষ্টাৰ্ড গ্ৰাম পিচ এই যেখানে মনসুনৰ পিছত তোমাৰ যেতিয়া এই তোমাৰ নৱেম্বৰ ডিচেম্বৰ পিছত গোটেই পথাৰবিলাক চাবাচোন মাষ্টাৰ্ড হৈ যাব ধুনীয়া
সৰিয়হ খেতি হৈ যায় না নাই সৰিয়হ খেতি কেতিয়া কৰা হয় আফটাৰ দা মনসুন পানী নালাগে না পানী থাকিলে মৰি যাব সৰিয়হ খেতি সেইকাৰণে প্ৰথম ধান কৰা হয় এতিয়া চাবা ধান কৰি আছে ধানৰ পিছত কি কৰিব সৰিয়হ কৰিব খেতি পথাৰবিলাক এতিয়া চাবা ধান সব ধাননি পথাৰ থাকিব খৰিফ ক্ৰপ পানী লাগিব এতিয়া কি মনসুন পিৰিয়ড পানী লাগিব মনসুনৰ পিছত কি আহিব বৰষুণ নহয় গৰম আহিব ঠিক আছে তেতিয়া কি হ'ব তোমাৰ ঠাণ্ডা দিন আহিব তো তাতে বৰষুণ নহ'ব তাত কি লাগিব ৰবি ক্ৰপ ডেট মিনছ কি এইবিলাক তাৰপিছত কি হ'ব মাষ্টাৰটো খেতি কৰা হ'ব ডেট মিনছ সৰিয়হৰ খেতি কৰা হ'ব গোটেই পথাৰবিলাক সৰিয়হৰ আহি যাব য'ত পানী নালাগে ঠিক আছে চিম্পল বুজি পাইছা খৰিফ ক্ৰপ ৰবি ক্ৰপ মনত আহিবা খৰিফ ক্ৰপ কি লাগে পানী লাগে অনছেট অফ মনসুন ৰাইচ পানী লাগিব ৰবি ক্ৰপ কি ৰবি মিনছ সূৰ্য আফটাৰ দা মনসুন পানী নালাগে ঠিক আছে হুইট অ'কে আৰু যেটো আমি পূজা কৰোঁ কেতিয়া কৰোঁ আমি ৰবি ক্ৰপ মনত ৰাখিবা about the Tia tribe an important tribal group of Assam formerly known as Lalung belonging to the Mongoloid ethnic group ঠিক আছে এইবিলাকৰ ওপৰতো সোধে ট্ৰাইব কাকলৈ বিলং কৰে মংগোলয়েড এথনিক গ্ৰুপ হয় লিংগুইষ্টিক্যালি পাৰ্ট হয় টিবেটো বাৰ্মান ফ্যামিলি উইথ ক্লোজ টু বড়ো নাগা ট্ৰাইব প্ৰিলিমছৰ কাৰণে কোৱেশ্চনছ দিব পাৰে ঠিক আছে প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় কোৱেশ্চনছ এইখিনি ফ্যাক্চুৱেল ইনফৰমেশ্যন কোন হয় তেওঁলোকে মংগোলয়েড ট্ৰাইবৰ গ্ৰুপ হয় ঠিক আছে যাক আমি লালুং বুলি কওঁ আৰু লিংগুইষ্টিক্যালি কাৰ লগত আছে তোমাৰ টিবেটো বাৰ্মান ফ্যামিলি উইথ এ ক্লোজ টাইজ উইথ দ্য বড়ো নাগা ট্ৰাইব ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰিলিমছৰ কুৱেশ্যন নেক্সট ফিচাৰ্ছ এই লাইনটো মনত ৰাখিবা টিৱা টিৱা ৱৰ্ডটোৰ মিনিং কুৱেশ্যন সুধিব পাৰে টিৱা ৱৰ্ডটোৰ মিনিং আমি নৰ্মেলি টিৱা বুলি জানো টিৱা ৱৰ্ডটোৰ মিনিংটোতো নাজানো তো মিনিংটো সুধিব পাৰে ভেৰি ভেৰি ইম্পৰ্টেণ্ট টিৱা টি মিনছ ৱাটাৰ ৱা মিনছ superior ঠিক আছে টি মিনছ কি ৱাটাৰ ৱা মিনছ কি superior টি ৱা ৱাটাৰ superior ঠিক আছে টিৱা মিনছ কি টি মিনছ হ'ল water wa means all superior cultural rich oral tradition আছে oral tradition means কি মুখেৰে কোৱা নরমালি রিটেন অলপ কম अवेलेबल থকা পোৱা যায় সেইকাৰণে মানে কালচারাল প্ৰিজাৰ্ভেশ্যন হিন অলপ কম হোৱা যায় ঠিক আছে বিকজ বেসিক্যালি oral tradition আছে মুখেৰে ফক মিউজিক আছে ডান্স আছে হিস্ট্ৰিকেল ৰেফাৰেন্স আছে আমাৰ অসম বুৰঞ্জী যেনেকৈ জয়ন্ত বুৰঞ্জী অসম বুৰঞ্জী কছাৰী বুৰঞ্জী সকলোবিলাকতে তোমাৰ কি লিখা আছে তোমাৰ টিৱা যেটো জনজাতি আছে তেওঁলোকৰ উল্লেখ আছে ঠিক আছে আমাৰ বুৰঞ্জী সকলত বুৰঞ্জী মিন্স কি হিস্ট্ৰিকেল ক্ৰনিকলছ ঠিক আছে তো ৰিলিজিয়াছ লাইফ দেন বৰঘৰ থানঘৰ নামঘৰ এইবিলাক আছে ঠিক আছে দেন সোশ্যাল ক্ৰাইটেৰিয়া এইটো মনত ৰাখিবা এইটো ৱৰ্ড চামাৰি প্লে ঠিক আছে এইটো হ'ল এটা সোসাইটি কমিউনিটি সাৰ্ভিস কৰাৰ কাৰণে সোশ্যাল ৰেসপন্সিবিলিটিৰ কাৰণে সকলোবিলাক মানুহবিলাক একেলগত আহে তাক কোৱা হয় চামাৰি প্লে কোৱেশ্চন সুধিব চামাৰি প্লে কাৰ লগত ৰিলেটেড চামাৰি প্লে কাৰ লগত ৰিলেটেড টিৱা জনজাতিৰ লগত ৰিলেটেড এনেকৈ কোৱেশ্চন সুধিব ঠিক আছে আৰু মেইনলি ফেষ্টিভেলবিলাক এগ্ৰিকালচাৰ ফেষ্টিভেল হয় য'ত কমিউনিটিবিলাক আহিব একেলগত তাক কোৱা হ'ব চামাৰি প্লে ডাইৰেক্টলি লিংক কৰে তোমাক টিৱাৰ লগত তো টিৱা ফেষ্টিভেল ফাৰ্ষ্ট মনত ৰাখিবা কি হয় ৱৰ্ড মনত ৰাখিবা ঠিক আছে টিৱা মিনিংটো কি ঠিক আছে দেন কি হয় চামাৰি প্লে মনত ৰাখিবা এইটো হ'ল কমিউনিটি এটা অৰ্গেনাইজেশ্যন এটা ফেষ্টিভেল অৰ্গেনাইজেশ্যন চ' সকলোবিলাক মানুহবিলাক গোট খাব আৰু ফেষ্টিভেল ষ্টাৰ্ট হ'ব ঠিক আছে সেইটো কয় চামাৰি প্লে কুৱেশ্যন ডাইৰেক্টলি সুধিব চামাৰি প্লে কাৰ লগত ৰিলেটেড টিৱাৰ লগত ৰিলেটেড এটা অপশ্যন দিব বেলেগ টিৱাৰ লগত ৰিলেটেড নেক্সট ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকা 8 ছেপ্টেম্বৰ 1926 ফাৰ্ষ্ট ইনফৰমেশ্যন মনত ৰাখিবা শদিয়া ঠিক আছে ওকে আৰু এবাৰতো চেলিব্ৰেট হৈ আছে ইভেন প্ৰাইম মিনিষ্টাৰ মোদী আহিব ঠিক আছে এটা আছে না ফেষ্টিভেল মানুহে মানুহৰ বাবে গান গাম আমি ৱৰ্ল্ড ৰেকৰ্ড কৰিব ওকে আজি প্ৰাইম মিনিষ্টাৰ আহি আছে ন মোদী আমাৰ অসমত আহি আছে ওকে নেক্সট গ্ৰিউ আপ আসাম ফক ট্ৰেডিশ্যন ৰেকগনাইজ হিজ ফাৰ্ষ্ট সং এট দ্য এজ অফ 10 ফাৰ্ষ্ট গান কেতিয়া গৈছিলে অল ইণ্ডিয়া ৰেডিঅ'ত 10 বছৰ বয়সত প্ৰথম গান গাইছিলে অল ইণ্ডিয়া ৰেডিঅ' ঠিক আছে কমপ্লিট কৰিছিলে এম এ ইন পলিটিকেল সায়েন্স ফ্ৰম BHU PhD কৰিছিলে মাছ কমিউনিকেশ্যন ইন কলম্বিয়া ইউনিভাৰ্চিটি 1952 য'ৰ পৰা ইনস্পায়াৰ হৈছিলে তেওঁ পল ৰবিনছন গ্লোবেল চিভিল ৰাইটছ মুভমেণ্টৰ কাৰণে এইখিনি হ'ল তেওঁৰ বেকগ্ৰাউণ্ড জাষ্ট পাৰ্ট একাডেমিক লাইন তো জন্ম পাইছিলে 1926 8 ছেপ্টেম্বৰ শদিয়াত তাৰপিছত তেওঁ গানৰ কাৰণে ফক ট্ৰেডিশ্যনৰ কাৰণে আকৰ্ষিত হ'ল 10 বছৰ বয়সত তেওঁ কি কৰিলে প্ৰথম অল ইণ্ডিয়া ৰেডিঅ'ত কি কৰিলে গান গালে কলকাতাত দেন তেওঁ পলিটিকেল সায়েন্স পঢ়িলে BHUৰ পৰা মাছ কমিউনিকেশ্যন পঢ়িলে কলম্বিয়া ইউনিভাৰ্চিটিৰ পৰা তাত তেওঁ কি কৰিলে ইনফ্লুৱেঞ্চ হ'ল ইনস্পায়াৰ হ'ল দেন তেওঁ বাকীখিনি কাম তেওঁৰ লাইফত আহি থাকিলে কণ্ট্ৰিবিউশ্যন মিউজিক এণ্ড লিৰিক্স এভাৰগ্ৰীণ ছং যেনেকৈ মানুহে মানুহৰ বাবে মই এটি যাযাবৰ বিস্তীৰ্ণ পাৰৰে ঠিক আছে এইবিলাক হ'ল তেওঁৰ মিউজিক্স এণ্ড লিৰিক্স চিনেমা ডিৰেক্টৰ আছিলে তেওঁ কৰ এৰা বাটৰ সুৰ
very very important এৰাবাটৰ খুৰ questions সোধে চামেলি মেম সাহেব questions সোধে prelims ত mainly factual question এৰাবাটৰ খুৰ চামেলি মেম সাহেব আৰু কম্পোজ কৰিছিলে মিউজিক ফৰ হিন্দী এণ্ড বেংগলী ফিল্মছ ৰদালি দমন সাজ ঠিক আছে এৰাবাটৰ খুৰত কিন্তু questions সুধিছে বহুতবাৰ এৰাবাটৰ খুল আৰু চামেলি মেম সাহেব চিনেমাখন তেওঁ ডিৰেক্টিং কৰিছিলে ডক্টৰ ভূপেন হাজৰিকাই ঠিক আছে question সুধিব social voice obviously তেওঁ এড্ৰেছ কৰিছিলে property inequality নৰ্থ ইষ্টৰ ষ্টেট আৰু পাব্লিক সাৰ্ভিস এটো মন ৰাখিবা চেয়াৰম্যান আছিলে সংগীত নাটক একাডেমীৰ ঠিক আছে সংগীত নাটক একাডেমীৰ চেয়াৰম্যান আছিলে আৰু এমএলএও আছিলে ইলেকশন হেলিছিলে 1967 এমএলএও আছিলে নাওবৈছা কনস্টিটুৱেন্সিৰ পৰা তেওঁ এমএলএও আছিলে অৰ্থাৎ পলিটিক্যাল কেৰিয়াৰ তেওঁৰ ঠিক আছে আৰু তেওঁৰ বাকি চেয়াৰম্যান আছিলে সংগীত নাটক একাডেমীৰ চেয়াৰম্যানও আছিলে very very important কিয় ইম্পৰ্টেন্ট পাৰ্সনালিটিৰ ওপৰত যদি কোৱেশ্চন সোধে জিএছ পাৰ 5 ত শৰ্টকে লিখিব লাগিব না সব এনেকে শর্টকে লিখি দিবা ঠিক আছে সব শর্টকে লংকে লিখিব না ডাইরেক্ট শর্ট কন্ট্রিবিউশন ডাইরেক্ট নেক্সট সিগনিফিকেন্স কালচারাল আইকন অবভিয়াসলি অসমৰ কাৰণে নৰ্থ ইষ্টৰ কাৰণে বা ভাৰতৰ কাৰণে বহুত এটা ডাঙৰ সম্পদ সেইকাৰণে আমি কি দিছো ভাৰত ৰত্ন দিছো ঠিক আছে এৱাৰ্ড পাইছিলে দাদা সাহেব ফালকে এৱাৰ্ড পাইছিলে পদ্মা বিভূষণ আৰু পষ্টমাছলি ভাৰত ৰত্ন পাইছিলে 2019 ত ওকে very very important মনত ৰাখিবা মেইনলি কোৱেশ্চন যদি চাব যোৱা এৰাবাটৰ খুৰ চামেলি মেম সাহেবৰ ওপৰত কোৱেশ্চন সোধে কেতিয়াবা কনস্টিটুৱেন্সি কেতিয়াবা সুধি দিয়ে ইণ্টাৰভিউ টাইমত যে ভূপেন হাজৰিকা কি কনস্টিটুৱেন্সি আছিলে ঠিক আছে নাওবৈছা কনস্টিটুৱেন্সি